টাইম নাই এক্সাম পালেহি হয়নে অকণ ফাষ্ট যাম হা যাৰ যাৰ মানে ইনষ্টটো হ'ব নালাগে বাৰু যোনে ৰেকৰ্ডিঙো চাই যাৰ প্ৰব্লেম থাকে দুবাৰ তিনিবাৰ চাব লাগিলে মই আৰু ৰিপিট কৰি নাথাকোঁ একেবাৰতে ওৱান শ্ব'ত দুটা টপিক আজি কভাৰ কৰি দিম ফাৰ্ষ্ট টপিক উই আৰ ষ্টাৰ্টিং উইথ এভাৰেজ এভাৰেজ কৰাইছিলোঁ নেকি নাই কৰা নেকি না অ'কে চ' ইন চিম্পল টাৰ্মছ আমি কিছুমান ক্ষেত্ৰত আমি কওঁ ন উই আৰ এন এভাৰেজ কেমেৰাটো পঠালি কৰি লওক সেইটো মোৰ ফোনটো এনেকৈ আছে হৰাইজণ্টেল হৈ আগৰ নিচিনা অহা নাই নেকি আগৰ ক্লাছবোৰৰ নিচিনা অহা নাই শুনক কি আহিছে এনে কৰিলে মোৰ ইয়াত দিগদাৰ হ'ব ন ঠিকে আহিছে তুমি হেৰি কৰাচোন তানভীৰ এইটো কিবা ৰ'টেট কৰিব পাৰি যে স্ক্ৰীণটো লেপটপত ইছ্যু হয় অঁ নহ'লে এনেকৈ হেৰি কৰি ল'ব পাৰি নেকি চোৱা মোবাইলকে ৰ'টেট কৰি ল'ব পাৰি যে আৰু মই এনেকৈ হৰাইজণ্টেলি নল'লে মোৰ ইয়াত বৰ্ডখন কভাৰ নহ'ব মই যদি এনেকৈ ভাৰ্টিকেলি লওঁ মই এনেকৈ হৰাইজণ্টেল কৰি লৈছোঁ একচুৱেলি অঁ ৰ'টেট কৰিব পাৰি মোবাইলত অঁ এতিয়া লেপটপত কেনে মোবাইল তুমি মোবাইলত কৰিব পাৰিবা যদি চোৱাচোন তানভীৰ অ'কে মই 2 মিনিট ৰখি দিছোঁ তুমি মোবাইলত লগাই লোৱা কৰি আছোঁ হৈ গ'লে কৈ দিবা বেছি টাইম ৱেষ্ট কৰিব নোৱাৰোঁ 2 মিনিট ট্ৰাই কৰি লোৱা হ'লে কৈ দিবা হ'ল অ'কে থেংক ঠিক আছে চ' এভাৰেজ আমি কওঁ ন উই আৰ এভাৰেজ ষ্টুডেণ্ট তাৰমানে আমি বেছি ভাল নহয় বেছি বেয়াও নহয় তেনেকুৱা টাইপৰ চ' ইয়াতে আমি উইথ নাম্বাৰছৰ অলম'ষ্ট ছেইম চিটুৱেশ্যন যেতিয়া আমাৰ এভাৰেজ উলিয়াব দিয়ে চ' ছামথিং বিটুইন দি এক্সট্ৰিম অ'কে মাজৰ টাইপ ছাপ'জ মই এনেকৈ 5টা নাম্বাৰ যদি দিওঁ 1 2 3 4 5 অ'কে উই হেভ দিছ 5 নাম্বাৰছ 1 2 3 এণ্ড 5 1 2 3 4 5 ইয়াৰ মই যদি সুধোঁ এভাৰেজটো কিমান একো কৰিব নালাগে জাষ্ট চামটো উলিয়াবা গোটেইকেইটা নাম্বাৰৰ আৰু চাবা যে টোটেল কেইটা নাম্বাৰ আছে অ'কে 3 + 4 + 5 টোটেল কেইটা নাম্বাৰ আছে 5টা এইটো এড কৰিলে কিমান হ'ব 15 চ' 15/5 3 বুজিছা নে এইটো মাজৰটো ওলালে চ' এভাৰেজ ইজ ছামথিং হুইচ ইজ ইন দ্য মিডল এনেকৈ উলিয়াবৰ কাৰণে কিন্তু উই উইল ইউজ দিছ ফৰ্মুলা ছাম বাই এন অ'কে ইয়াৰ পৰা আমি এনেকৈ ডিৰাইভ কৰিব পাৰোঁ যদি এনটো ইফাল লৈ যাওঁ most of the question in most of the cases আমি ছামটো উলিয়াই ল'ব লাগিব তেতিয়া কুৱেশ্যনখিনি ছল্ভ হয় ছামটো কি হ'ব এভাৰেজ ইনটু এন these are the only 2 things that will be needing okay এই দুটা বস্তু লাগে লিখি লোৱা এইকেইটা ডাইৰেক্টলি উইল মুভ ইনটু দ্য কুৱেশ্যনছ average equal to sum by n sum is average into n খতম I hope হ'ল দেখি নহ'লে স্ক্ৰীনশ্বট লৈ থ'বা আৰু write down the first question find the average of আৰু টেষ্ট চিৰিজ যদি তোমালোকে ল'ব বিচাৰা
ছাৰে মোক বৈশ্য ছাৰে কৈছিলে যে দুটা ছেট দিবলৈ, মই এটা ছেট দিলোঁ, এইটো ছেট কাম কৰিছোঁ। এটা ফাৰ্ষ্ট ছেটটো অলপ ইজি কুৱেশ্যন আছিলে, ছেকেণ্ড ছেটটোত অলপ মডাৰেট কুৱেশ্যন। প্ৰথম ছেটটোৰ পৰাই আই হোপ APSC এনেকুৱা টাইপৰ কুৱেশ্যনছে সুধিব, বাট অকণমান নিজকে পুছ কৰিবৰ কাৰণে ছেকেণ্ড ছেট দুটা ছেট মানে আই এম প্ৰিপেয়াৰিং। If you want, you can try those questions. Dekha, find the average of 9 prime numbers. Find the average of the first 9 prime numbers. Eto poroke solve kori asun mo. Find the average of the first 9 prime numbers. First 9 prime numbers. One and itself. There belek কোনো factor নাই, দুটা factor আছে, এটা 1 আৰু এটা নিজে। For example, 2 আমি বেলেগ একো number divide কৰিব নোৱাৰো। 2 is the only even prime number, or 2 is the first prime number. Then 3 আমি বেলেগ number divide কৰিব নোৱাৰো। Then কি আহে? 4 to নহয় prime because 4 can be divided by 2. Next, তেনেকৈ first 9টা prime number উলিওৱা। এই 9টা prime number sum divided by total number. Eight 11.12. 8 to correct নহয় মোৰ মতে। 11.12 might be correct. Yet option mixed fraction of the. Let's check. As a prime number. First one is 2, 5, then 7, 9 to নহয়, 11, 17, 19. I guess on the screen. Then 1, 2, 3, 4, 5, 6, 7, 8. 20 নহয়, 21 নহয়, 22 নহয়, 23. Divided by কেটা আছে number? 9টা. 10, 10, 7, 17, 17, 27, 28, 28, 38, 41, 51, 58, 58, 27, 7, 100 by 9, it will be 11, 1 by 9. Option to solve for 919, 919, 11.111 get back. এনেকৈ নুসুধি পাতাৰ এনেকুৱা কুৱেশ্যন থাকিব পাৰে। Find the average of first 5 multiples of 7. Multiples of 7 কি হ'ব? 7, next is 14, তাৰপিছত আহিব 21, 28, okay? Multiples of 7 মানে problem থাকিব না? Next লিখাচোন question. This is to put some moderate. এইটো 12 তাৰিখে মোৰ মতে ছাৰে লঞ্চ কৰিম কৈছিলে বৈশ্য ছাৰে। তো এইটো তোমালোকে অলৰেডি এনৰোল থকাখিনিৰ কাৰণে ফ্ৰী হয় নহয় মই ইমান আইডিয়া নাই, কিন্তু আৰু দামটো চাগে ইমান বেছি নাৰাখে যদি ফ্ৰী নহয়ও, অকল টিচাৰবোৰ নহয় বাকী ছাবজেক্টবোৰ থাকিব। এবাৰ ডিছকাছ কৰি ল'বা, বিকজ আমাৰ নহয় 12ত নহয় নেকি? অ'কে, আই এম নট চিয়'ৰ দেন। আমাৰ কাৰণে ফ্ৰী ছাৰ, অঁ তেন্তে ভালেই, ৱেল এণ্ড গুড। ফ্ৰী যদি ট্ৰাই কৰিবা, গোটেইকেইটা ইয়াত ট্ৰাই কৰিবা। এণ্ড ইয়াৰ মাজত এটা কৈ দিওঁ, বাকী গম পাইছা চাগে ষ্ট্ৰেটেজি কি হয় APSC। চবতকৈ লিষ্ট APSCৰ ইণ্টাৰেষ্টেড টপিকছ হ'ল জিঅ'গ্ৰাফী কনচেপ্ট, মেইনলি কনচেপচুৱেল। আজিকালি লাষ্ট এটা দুটা সুধিছিলে চাগে লাষ্ট ইয়াৰ। ইকনমি পূৰা এভইড কৰে, এটা কুৱেশ্যনে সোধে
ইমান বেয়া পায় কিয় নাজানো ইণ্ডিয়ান ইকনমি পূৰা এভইড কৰে হায়েষ্ট ৱেটেজ আছাম ৰিলেটেড গোটেই পাৰ্টখিনি 33% বুলি কয় 30% বিয়া আছিলে 35% কিবা এটা বাট আই গেছ এবভ 40 অলমষ্ট 50% আছাম ৰিলেটেডে হয় তো আছাম কাৰেণ্ট এফেয়াৰ্ছ আছাম বাজেট আছাম লিটাৰেচাৰ আছাম কালচাৰ আছাম হিষ্ট্ৰী এভৰিথিং ইজ ইম্পৰ্টেণ্ট লগতে আৰু এটা ইম্পৰ্টেণ্ট তোমালোকে চাব বিচাৰা দেট ইজ পলিটি পলিটি বহুত ধুনীয়া কনচেপচুৱেল কুৱেশ্যন সোধে মডাৰ্ণ ইণ্ডিয়াৰ হিষ্ট্ৰীৰ কুৱেশ্যন ইজি থাকে জাষ্ট এবাৰ ফ'ৰ ৰিডিং দি গুচি যাবা ইমান টান সুধিব নালাগে অ'কে চ' দিজ আৰ ছাবজেক্টছ হুইচ উইল কেৰি মোৰ ৱেটেজ এইবাৰ কিন্তু ছায়েন্সৰ অলপ চাবা ডিফেন্স চিফেন্স অলপ চাবা ঠিক আছে এইবোৰ এয়াৰক্ৰাফ্ট কেৰিয়াৰ কি হয় ডেষ্ট্ৰয়ছ কি হয় ছাবমেৰিনছ কি হয় মিছাইলছ টেকন'লজিৰ বিষয়ে অলপ চাই যাবা বিকজ ইউ ন' ইটছ আ কাইণ্ড অফ অলৰেডি ডিক্লেয়াৰ্ড ৱাৰ টাইপ হৈ আছে আমেৰিকাই কৈছে উইল নট ইণ্টাৰফেয়াৰ ত' ইণ্ডিয়া ইজ লাইক ন' উই আৰ ৰেডি ফৰ ৱাৰ এনেকুৱা টাইপ হৈ আছে ত' এই ডিফেন্সখিনি অকণমান মানে ভালকৈ থৰলি যিমানখিনি পাৰা আৰু অলপমান সেইখিনি আইডিয়াত লৈ যাবা আইনেছ বিক্ৰান্তৰ বহুত মানে হেৰি ওলাই আছে আইনেছ বিক্ৰমাদিত্য ইণ্ডিজিনিয়াছলি বিল্ড কোনটো হয় কোনটো ক'ৰ পৰা আমি পাৰ্চেজ প্ৰকিউৰ কৰিছোঁ ৰাফেল ৱাজ ইউজ অ'কে ত' ৰাফেল ক'ৰ পৰা আমি প্ৰকিউৰ কৰিছোঁ সেইবোৰ অলপ চাই যাব আৰু লিখা দ্য এভাৰেজ অফ 5 numbers is 27 the average of 5 numbers is 27 the average of 5 numbers is 27 full stop if one number is excluded if one number is excluded comma the average becomes 25 the average of 5 numbers is 27 if one number is excluded the average becomes 25 the average becomes 25 find the excluded number average of 5 numbers is 27 if one number is excluded the average becomes 25 find the excluded number easy hoy jaldi korasun bhabilo olop 2022 যোনটো প্ৰিলিমছ হৈছিল তাতে মই ডিব্ৰুগড়ত কোচিং এখনত পঢ়াইছোঁ তেতিয়াতে পঢ়াইছোঁ মই জাষ্ট এনেই এনেকুৱা ক্লাছৰ মাজে মাজে মানে এনেকৈ কৈ যাওঁ আৰু কিবা যদি মই কাৰেণ্টত টপিক কিছুমানকৈ ৰেলেভেণ্ট পাওঁ তেন চাব লাগিব ত' মই এনেকৈ কৈ যাওঁ যে এইটো আহিব পাৰে ত' এনেকৈ অলমষ্ট 12 নে 14টা কুৱেশ্যন GS1ৰ টিকেটৰ নহয় দে ৱেৰ ডিৰেক্টলি কমন টাইপ কুৱেশ্যনটো ৰিপিট কৰিব এবাৰ প্লিজ কুৱেশ্যনটো দ্য এভাৰেজ অফ 5 numbers is 27 এইটো এভাৰেজ মানে ছাম বাই এন হা যোন লেটকৈ আহিছে দুজন বস্তু ছাৰ গালি দিয়ে তোমালোকক সোমাব নিদিয়ে ক্লাছত মই এনেকৈ কৈছে আইডিয়াটো লেটকৈ সোমাই আহিলে অলপ দেৰি মই ৰখাই থৈ দিওঁ বুলি কৈছে এইটো এটা পানিছমেণ্ট পাব লাগে লেটকৈ আহিলে ঠিক আছে এভাৰেজ মিনছ ছাম হোৱাট এভাৰ নাম্বাৰ ইউ হেভ ফাইণ্ড দ্য ছাম ডিভাইডেড বাই দ্য টোটেল ছাম যিমানটা থাকে অৰ এভাৰেজ মানে ছাম বাই এন তো ছাম মানে কি হ'ব এভাৰেজ ইনটু এন বেছি দেৰি মিছ হোৱা নাই উই আৰ জাষ্ট ৱৰ্কিং অন দি ফৰ্মুলা বেছ কুৱেশ্যন অ'কে এভাৰেজ ছাম বাই এন ছাম ইকুৱেল এভাৰেজ ইনটু এন দ্য এভাৰেজ অফ 5 numbers is 27 full stop if one number is excluded the average becomes 25 if one number is excluded the average becomes 25 find the excluded number পাঁচটা নাম্বাৰৰ এভাৰেজ কিমান বুলি কৈছে 27 কি নাম্বাৰ আমাৰ সেইটোলৈ মতলব নাই ইফ দেৰ আৰ 5 numbers এই গোটেইকেইটা নাম্বাৰৰ এভাৰেজ কিমান 27 কেইটা নাম্বাৰৰ কথা কৈছে পাঁচটা ত' হোৱাট উইল বি দ্য ছাম 27 into 5 মানে 5 7 35 3 5 2 10 135 তাৰমানে পাঁচটা নাম্বাৰ আমি যদি এড কৰোঁ যোগ কৰোঁ কিমান পাম টোটেল 135 কিন্তু তাৰে ভিতৰত যদি আমি এটা আঁতৰাই দিওঁ এটা যদি এক্সক্লুড কৰি দিওঁ মানে তাৰে ভিতৰত এটা যদি আমি এক্সক্লুড কৰি দিওঁ তাৰমানে কি হৈ গ'ল এইটো গৈ 5ৰ পৰা কিমান হ'ল 4 আৰু এভাৰেজটো কিমান হৈ গ'ল বুলি কৈছে one number is excluded the average becomes 25 হয় নাই এতিয়া ছামটো কিমান এই চাৰিটা এটাটো আমি আঁতৰাই দিলোঁ এই চাৰিটা মিলি কিমান ছাম কৰিছে 25 into 4 that is 100 so প্ৰথম 135 আছিলে পিছত কিমান হৈ থাকিলে 100 কিমান কমি গ'ল 35 কমি গ'ল
কিয় কমিলে 35 বিকজ এটা নাম্বাৰ আছিলে 35 তাক আমি এক্সক্লুড কৰিলোঁ উলিয়াই দিলোঁ এক্সক্লুড কৰা নাম্বাৰটো কিমান 35 মানে এনেকুৱা A B C D E এতিয়া পাঁচটা ই জেগাত আমি ধৰিছোঁ 35 এনেকুৱা পাঁচটা নাম্বাৰ আছিলে এই পাঁচটা মিলি এভাৰেজ আছিলে 27 এইটোক যেতিয়া আঁতৰাই দিলোঁ এই চাৰিটা মিলি এভাৰেজ কিমান হৈ গ'ল 25 okay the excluded number is 35 হৈছে চবে আনচাৰ দিলে অলমষ্ট প্ৰণৱে কোৱা নাই নেকি আনচাৰ বুজি পাইছানে প্ৰণৱ এভাৰেজ ইকুৱেল টু চাম বাই এন চাম ইজ এভাৰেজ ইনটু এন মানে এভাৰেজ মিনছ মাজৰ টাৰ্ম কিবা এটা মিডল টাইপ আমি ধৰোঁ যদি একদম কনচেপচুৱেলি চাব যাওঁ বেলেগো চাব নালাগে আই হেভ বিন এন এভাৰেজ ষ্টুডেণ্ট মই নিজৰ কথা কৈছোঁ তোমালোকৰ কথা কোৱা নাই আই হেভ বিন এন এভাৰেজ ষ্টুডেণ্ট ফৰ মাই এণ্টায়াৰ লাইফ ঠিক আছে মই টপাৰ লিষ্টত জীৱনত মই এবাৰ হায়েষ্ট ৰেংক পাইছিলোঁ ছেকেণ্ড ফাৰ্ষ্ট আজিলৈকে ক'তো হৈ পোৱা নাই ত' এনেকুৱাও অৱস্থা হোৱা নাই যে মই ফেইল কৰি মেলি গেলি গ'লোঁ চ' মই কনচিডাৰ কৰা এম এন আৰু আজিকালি অলপ এভাৰেজটোকো অলপ ব্ৰড কৰি দিয়ে এবভ এভাৰেজ বিল' এভাৰেজ ঠিক আছে ত' এবভ এভাৰেজ আৰু এবভ এভাৰেজৰ মাজত হৈছে এইটো নেক্সট লিখা জল্দি the average of runs of a cricket player average কিয় গুৰুত্ব দিছোঁ পাৰ্চেণ্টেজ এভাৰেজ এইকেইটা বস্তু বিকজ 2021 যোনটো প্ৰিলিমছ হৈছিলে 2020 নটিফিকেশ্যনত 2021ত সেইটোৱে আছিলে চিটেট লাষ্ট অকণমান মানে কোৱালিটি চিটেট পেপাৰ তাতে এভাৰেজৰ কুৱেশ্যন বহুত আছিলে চিৰিজ এভাৰেজ পাৰ্চেণ্টেজ এইবোৰ ৱেটেজ বেছি আছিলে আৰু এইটো একদম ইজিলি স্ক'ৰিং টপিক হয় দ্য এভাৰেজ অফ ৰানছ অফ এ ক্ৰিকেট প্লেয়াৰ অফ 10 innings was 32 so stop how many runs must he make in his next inning so as to increase his average of runs by 4 how many runs must he make in his next inning so as to increase his average of runs by 4 10টা ইনিংছ মানে কি মেটচ বুলি কনচিডাৰ কৰিছা 10খন মেটচলৈকে এভাৰেজ 32 আছিলে আৰু কিমান ৰান কৰিব লাগিব যাতে সি এভাৰেজটো 32 পৰা কিমান হৈ যায় বাই ইনক্ৰিজ বাই 4 তাৰমানে 36 হৈ যায় কিমান স্ক'ৰ কৰিব লাগিব বাহ বঢ়িয়া সেইটোৱে লাগে মোক এনেকৈ আনচাৰ আহিলে ময়ো দছত আহি যাওঁ মই কৈছোঁ ন মই এভাৰেজ ষ্টুডেণ্ট আছিলোঁ মই বাকীনে কৈ থাকা যা হ'ল কাহিনী শুনাওঁ অলপ 2 মিনিট দিছোঁ বাকীনে কৈ থাকক মই 12ত থাকোঁতে য'ত মই ফিজিক্সৰ টিউশ্যন কৰিছিলোঁ ঠিক আছে তাতে মইতো বাৰু এখন আছাম গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজত মই ইঞ্জিনিয়াৰিং কৰা হয় ইলেক্ট্ৰিকেল কিন্তু তাতে মানে আমাৰ বেটছৰে মই য'ত ক্লাছ কৰিছিলোঁ কিছুমানে দে হেভ ক্ৰেক IIT ত' আমাৰ ক্লাছটো ইমানেই মানে ফুল হৈ থাকে ছাৰ ইমান ডিমাণ্ডত থাকে সুব্ৰত ছাৰৰ নামটো ডিব্ৰুগড়ৰ ত' এনেকৈ মানে লাষ্টত কিছুমানে একদম দৰ্জা বাহিৰ হৈ যায় ন সৰু টুলখনলৈ পঢ়ে এনেকৈ তাৰে কিছুমান ষ্টুডেণ্ট আহে ইমান মানে ইণ্টেলিজেণ্ট ইমান চোকা ষ্টুডেণ্ট ছাৰে এনেকৈ যেতিয়া কুৱেশ্যনটো কৰি গৈ থাকে নিউমেৰিকেলবোৰ ফিজিক্সৰ ত' সিহঁতে ছাইডতে ডেটাবোৰ লিখি গৈ থাকে কুৱেশ্যনটো লিখে এনেকৈ লিখে কিছুমানে কুৱেশ্যন নিলিখে জাষ্ট ডেটাবোৰ লিখে তাই জাষ্ট লাষ্ট ৱৰ্ডটো কয় লগালগ আনচাৰ ৰেডি তেতিয়াই গম পাই যাওঁ যে উই আৰ অঁ এই চবে আনচাৰ দিলে 76 নকৰিলেও হ'ব চাগে এনেকৈ ক্লাছ কৰে ভাল লাগে ছাৰ পৰা য'ত ক্লাছ কৰে বিকজ হি হেজ দ'জ কাইণ্ড অফ মোৰো ওলায় কিন্তু মোৰ অকণমান টাইম লাগে অলপ কুৱেশ্যনটো পঢ়িব লাগে আকৌ অলপ ভাবিব লাগে এনেকুৱা টাইপ কি আছিলে এইটো মুখতে ওলাব 320 10খন মেথছৰ ত' কিমান বাঢ়িব লাগিব 11খনত হ'ব লাগে 36 into 11 কিমান 36 into 10 360 লগত আৰু 36টা মিলাই দিলোঁ 396 আগৰখনত কিমান আছিলে
320 so 76 এবাৰ যে পাস কৰিব জানা না 11 12 এনেকৈ দি পাস কৰিব দিয়ে 36 into 11 কৰি থাকিব লাগে 36 into 10 টো ইজি হয় 360 তাৰ লগত জাষ্ট এড কৰি দিবা এইবোৰ শৰ্টকাটতে নহয় আৰু এইবোৰ জাষ্ট এনে আৰু হেৰি okay next question এনেকৈ আনসাৰ দিলোঁ আজি 3টা মান টপিক শেষ কৰিব পাৰিম কেইটা বাজিছে 8টা write down the average age of 36 students the average age of 36 students the average age of 36 students in a group the average age of 36 students in a group is 14 years the average age of 36 students in a group is 14 years 14 years full stop when teacher's age is included when teacher's age is included to it when teacher's age is included to it when teacher's age is included to it comma the average increases by 1 when teacher's age is included to it the average increases by 1 the average increases by 1 so what is the teacher's age in years what is the teacher's age in years I repeat so the average age of 36 students in a group is 14 years so when teacher's age is included to it comma the average increases by 1 what is the teacher's age in years age to years ote hobo teacher to months of to age noy in years extra ke likhi dis teacher hole to definitely 11 mohia 54 okay 51 correct no 54 নহয় no চাবা গো বেছি হাৰিত কি কয় যে তাকে এইটো কোডটো পাইছানে জাষ্ট এটা যে আমি খুব ব্যৱহাৰ কৰি থাকোঁ ব্যৱহাৰ নহয়তো দিছ ইজ দ্য ৰিয়েলিটি একচুৱেলি মানে যেতিয়া আমাৰ বহুত কেছেছ কোৰ্টত পেণ্ডিং থাকে ত' টাইমত জাষ্টিছ নাপায় বুলি কয় ন জাষ্টিছ ডিলেড ইজ জাষ্টিছ ডিনাইড তেনেকৈ থাকি গুচিয়ে যায় কিছুমান ওৱান অফ দি ইছ্যু ইজ এই যে আমাৰ দুজন যে ল'ৰা নিৰুৎপল আৰু কি নাম আছিলে অভিজিত তেওঁলোকক যে এনেকৈ হেৰি টাইপ ভাবি চাইল্ড স্পীকাৰ এনেকুৱা সেই টাইপ ভাবি যে এটেক কৰিছিলে মবে ত' সেইটো এনেকুৱা টাইপৰে কেছ জাষ্টিছ ডিলেড ইজ জাষ্টিছ ডিনাইড এনেকুৱা টাইপৰে হয় নাই অভিনীল ত' চিমিলাৰ আৰু এটা এইটো ওলাইছে তাৰপিছত কি হৈছে ফাষ্ট ট্ৰেক কোৰ্টছবোৰ বনাইছে একদম মানে কুইক ডিছপ'জেল অফ কেছেছ যে কুইক ডিছপ'জেল কৰিব যাওঁতে কেতিয়াবা কি হয় কিছুমান কম্প্ৰমাইজ বা কিছুমান এনেকুৱা মানে মই কোৱা নাই তো আৰ্টিকেল আহিছিলে দা হিন্দুত ত' কম্প্ৰমাইজ হ'ব পাৰে বা কিছুমান ইনজাষ্টিছ হৈ যাব পাৰে ত' তেতিয়া এনেকৈ লিখিছিলে মানে জাষ্টিছ হাৰিড ইজ জাষ্টিছ বাৰিড জাষ্টিছ ডিলেড ইজ জাষ্টিছ ডিনাইড তেনেকৈ ত' জাষ্টিছ হাৰিড ইজ জাষ্টিছ বাৰিড ত' বেছি হাৰি কৰিব নালাগে অ'কে তেতিয়াও টাইম আৰামছে কৰা এই চিম্পলি এইবোৰ ইজি কুৱেশ্যন হয় চিলি মিষ্টেকত গুচি যাব পাৰে আমাৰ বাৰে বাৰে মই ক্লাছৰ কথা কওঁ যোনটো কুৱেশ্যনতে তুমি চবতকৈ যেতিয়া কুৱেশ্যন পেপাৰখনত টিক কৰিবা ন প্ৰথমটো OMR তোমালোকে চাৰ্কল নকৰা যোনটো কুৱেশ্যনৰ অপশ্যনতে চবতকৈ দীঘল টিক দিবা সেইটোৱে ৰং হ'ব ঠিক আছে মানে সেই যোনটো কনফিডেঞ্চত কৰা হয় নকৰিলেও হ'ব এইটো 36 into 14 মানে কিবা এটা পাবা তাৰপিছত ইনক্ৰিজেছ বাই 1 37 হৈ যাব এইটো 15 হৈ যাব মাইনাছ কৰিলে খতম এইটো বেছি ইজি হৈছে নেকি ৰ'বা अभी फेंक के मारता हूँ लिखा था द एवरेज टेम्परेचर ऑफ द टाउन
The average temperature of a town in the first 4 days, the average temperature of the town in the first 4 days of a month, was 58 degrees. Was 58 degrees. Full stop. The average for the second, average 58 असले हाँ, first 4 days of a month. ये लिखा the average for the second, comma third, fourth, and fifth days. Second, third, fourth, and fifth days was 60 degrees. 60 was 60 degrees. Possible है ना 60 degrees. Second, third, fourth, and fifth days was 60 degrees. Full stop. If the temperatures of the first and fifth days, if the temperatures of the first and fifth days were in the ratio, यार अभी सब मैं ratio class तो काम यार just brief idea दी थम, were in the ratio 7:8. ratio तो এনেকে লিখে যদি কোনোবা aware নহয় দুটা dot দি দিব লাগে এনেকে এইটো 7:8 বুলি কয় or 7:8 বুলি কয়. If the temperatures of the first and fifth days were in the ratio 7:8, comma, then what is the temperature on the fifth day? अब ये करके दिखाओ. Double easy as well. 64. Question to repeat. Oh, sorry. itu bata nibo gusi gol. The average temperature of a town in the first 4 days of a month was 58 degrees. The average for the second, third, fourth, and fifth days was 60 degrees. If the temperatures of the first and fifth days were in the ratio 7:8, then what is the temperature on the fifth day? The temperature on the fifth day. ये आंसर दिया नहीं कि तनवीर on this. प्रथम चारिटा दिনৰ 58 ডিগ্ৰী সাম কিমান 58 into 4 32 3 420 232 second third fourth fifth or 60 second third fourth fifth or 60 60 into 4 240 হয় নাই তো ফার্স্ট অর্ডার কিমান হ'ব ফার্স্ট ডে টেম্পারেচার এটো পাই তো -8 ডিগ্রি ওলালে যে এটো ফার্স্ট সেকেন্ড থার্ড ফোর্থ এটো সেকেন্ড থার্ড ফোর্থ ফিফথ
কি লাগে আমাক ফাৰ্ষ্ট 4 days 232 second third fourth fifth 2 3 4 1 plus 5 plus কি কৰিলা তোমালোকে আমাক 5th day লাগে 64 চবে 64 পাই গ'লা যে first 4 days 58 degrees মই বেলেগ কিবা এটা কৰিব গৈছোঁ second third fourth and fifth 60 degrees the temperature of first কিমান কিমান পাইছিলোঁ 232 আৰু 240 ন 472 472 আমাক কোনকেইটা লাগে ফাৰ্ষ্ট আৰু ফিফ্থৰ আমাক ৰেচিঅ'টো হৈছে 7:8 ফাৰ্ষ্ট আৰু ফিফ্থ 7x যদি লওঁ এটা সেইটো যদি 8x লওঁ দুবাৰ ছেকেণ্ড থাৰ্ড ফ'ৰ্থ ছেকেণ্ড থাৰ্ড ফ'ৰ্থতো বেলেগকৈ দিয়া নাই এই কি কৰিলা তোমালোকে ছেকেণ্ড এণ্ড ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ হে ঠিকেতো লিখিছিলোঁ মই ফাৰ্ষ্ট ডে প্লাছ ছেকেণ্ড ডে প্লাছ থাৰ্ড ডে প্লাছ ফ'ৰ্থ ডে কিমান ওলাইছিলে 232 মানে এইটো চাম ছেকেণ্ড প্লাছ থাৰ্ড প্লাছ ফ'ৰ্থ প্লাছ ফিফ্থ 240 এইটো মাইনাছ কৰিলোঁ মাইনাছ কৰাৰ পিছত কি থাকিলে এইকেইটাটো গ'ল থাকিলে ফিফ্থ মাইনাছ ফাৰ্ষ্ট ইকুৱেল টু 8 আৰু ফিফ্থ আৰু ফাৰ্ষ্টৰ ৰেচিঅ'টো কিমান ফাৰ্ষ্ট আৰু ফিফ্থৰ ৰেচিঅ' 7:8 7:8 এইটো যদি আমি 7x লওঁ এইটো কি হ'ব 8x minus 7x equal to 8 so x equal to 8 আমাক কাৰ লাগে ফাৰ্ষ্ট ডেৰ হ'ব 8 into 7 56 ছেকেণ্ড ডেৰ হ'ব 8 into 8 64 এইটো সুধিছিলে নেকি এইটো ছেকেণ্ড সৰি এইটো ফিফ্থ ডে মই কিবা কিবি ধৰি থেংক ইউ
হৈছে এইটো চবেই লিখিলে এইটো কাৰোবাৰ থাকি গ'ল নেকি চবেই পালা আনচাৰ অ'কে দেন পালা যদি লিখাচোন নেক্সট কুৱেশ্যন এটা এইটো চিমিলাৰ এনেকুৱা ইকুৱেশ্যন বনি যাব The average temperature of the week, the average temperature of the week, the average temperature of the week, excluding Sunday, the average temperature of the week, excluding Sunday, of the week, excluding Sunday, is 15 degrees Celsius, 15, is 15 degrees Celsius. Average temperature of the week, excluding Sunday, is 15 degrees Celsius. Full stop. And average temperature of the week, and average temperature of the week, and average temperature of the week, excluding Monday, is 10 degrees Celsius. Is 10 degrees Celsius. Is 10 degrees Celsius. Full stop. If temperature on Monday and Sunday, if temperature on Monday and Sunday gives 50 degrees Celsius, if temperature on Monday and Sunday gives 50 degrees Celsius, gives 50 degrees Celsius, 50, and Sunday or Monday as per 50 पे. Also find the temperature on Sunday and Monday. Individually किमान हो. Find the temperature on Sunday and Monday. Repeat the question. The average temperature of the week, excluding Sunday, is 15 degrees Celsius, 15, and average temperature of the week, excluding Monday, is 10 degrees Celsius. If temperature on Monday and Sunday gives 50 degrees Celsius, find the temperature on Sunday and Monday. Sunday and Monday. Finally. Monday 65. Hey, দুইটা মিলি যদি 50 হয় এভারেজ ওকে টেম্পারেচার সানডে এন্ড মানডে গিভস 50 দুইটা মিলি যদি 50 হয় তো মানডে 65 সানডে 30 কেনেকৈ হ'ল সেইকাৰণে কৈছোঁ ইয়াত আনচাৰ নিজে চেক কৰিব পাৰিবা এইবোৰ ভাল বস্তু ন একদম ডিৰেক্টলি উই গেট এন আনচাৰ একো আমাৰ মানে কি বুলি কয় আৰু ডাউট থাকি নাযায় আৰু ভুল হ'লেও আমি নিজে চেক কৰিব পাৰোঁ এনেকৈ ক্ৰছ চেক কৰিব পাৰোঁ কুৱেশ্যনটোৰ লগত মিলাই আনচাৰটো ফিট হৈছে নাই সেইকাৰণে 11ৰ পৰা ছায়েন্স পঢ়ি
সেইবোৰ কম্পিটিটিভ লাইনত থাকি অলপ বেছি লজিকেল হৈ গ'ল মনটো চবতে লজিক লাগে প্ৰপাৰ ৰিজন লাগে মানে নাই হোৱা কাইলৈ ইনভিটেশ্যন পালা নাই চোনক তুমি এলুমনাই মিটৰ ইনভিটেশ্যন 30 and 20 নহয় পালো পালা যাবানে নাই এভাৰেজ টেম্পাৰেচাৰ অফ দ্য উইক এক্সক্লুডিং ছানডে তাৰমানে মানডে প্লাছ টিউজডে প্লাছ ৱেনেছডে প্লাছ থাৰ্ছডে প্লাছ ফ্ৰাইডে প্লাছ ছেটাৰডে ইয়াৰ চামটো কিমান হ'ব 15 into 6 নেক্সট কি কৈছে এক্সক্লুডিং মানডে টিউজডে প্লাছ ৱেনছডে প্লাছ থাৰ্ছডে প্লাছ ফ্ৰাইডে প্লাছ ছেটাৰডে প্লাছ ছানডে কিমান হ'ব চাম এভাৰেজ ইনটু n 10 into 6 that is 60 হয়নে চোন এইটো এটা ইকুৱেশ্যন এইটোৰ পৰা যদি এইটো মাইনাছ কৰি দিওঁ কি যাবগৈ মানডে ইয়াত নাই মানডে থাকিব টিউজডে যাবগৈ টিউজডে মাইনাছ টিউজডে কেঞ্চেল ৱেনেছডে মাইনাছ ৱেনেছডে কেঞ্চেল আনচাৰ দিছা নেকি কোনোবাই মানডে 40 অঁ এতিয়া হৈছে কিন্তু এপিএছচি চেছ কৰি দিছে এপিএছচি চেছ কৰিছে অঁ গুড এনেকৈ কিছুমান চেক্ৰিফাইচেছ লাগে কিন্তু অলপ টাইমৰ কাৰণে মিটিংখন ভিজিট কৰিব আহি মানে ওচৰতে যদি থাকা আৰু ইনকেছ ৱেনেছডে মাইনাছ ৱেনেছডে গ'ল থাৰ্ছডে মাইনাছ থাৰ্ছডে গ'ল ফ্ৰাইডে মাইনাছ ফ্ৰাইডে গ'ল ছেটাৰডে মাইনাছ ছেটাৰডে গ'ল কি থাকিলে এইটো মাইনাছ কৰিলে কি থাকিলেগৈ মানডে মাইনাছ ছানডে 90 মাইনাছ 60 is 30 অ'কে আৰু নেক্সট ইনফৰ্মেশ্যন আমাক কি দিছে টেম্পাৰেচাৰ মানডে এণ্ড ছানডে গিভছ 50 ডিগ্ৰী মানডে মাইনাছ ছানডে কিমান 30 এণ্ড মানডে প্লাছ ছানডে কিমান 50 আকৌ এইকেইটাৰ লগত খেলি দিয়া প্লাছ এইটো প্লাছ এইটো কৰিলে কিমান হ'ব এইটো যাবগৈ 2 মানডে ইকুৱেল টু 80 চ' মানডে ইকুৱেল টু 40 চ' মানডে যদি 40 হয় ছানডে কিমান হ'ব মানডে 40 ছানডে 10 চাই লোৱাচোন কিবা ডাউট আছে যদি কোৱা এপিনো যদি কিবা ডাউট আছে ক্লাছটো ৰেকৰ্ডিং হৈ আছে অঁ পাৰিছিলোঁ ক্লাছটো ভুল কৰি দিলোঁ অ'কে কুৱেশ্যনটো বুজাত ভুল ছাৰ a + b মই 100 অঁ একো নাই প্ৰচেছটো যদি গম পাইছা ইয়াততো মই কৈ আছোঁ ন কুৱেশ্যনটো তাততো পেপাৰত থাকিব প্ৰচেছটো যদি বুজি পাইছা হৈ যাব আনামিকা পলোৱা নেকি তুমি ক্লাছটো ৰেকৰ্ডিং হৈ আছে নাই শুনি বৰ্তমানলৈকে হৈ আছে মই ফিউচাৰ গেৰেণ্টি মই নিদিওঁ যদি কিবা কিবি ক্ষেত্ৰত কিবা হৈ যায় টেকনিকেল বস্তু ন লাইক কিবা কালি মই এনেকৈ পডকাষ্ট এটা ক্লিপ এটা দিছিলোঁ তাক কয় মানে AI জববোৰ খাই দিব নেকি এনেকৈ ঠিক এটা ৰিপ্লাই দিছে AI জব নাখায় AI মানে সেইকেইটা মানুহৰ জব খাব যোনে AI নাজানে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ যোনে নাজানে আচ্ছা মই ইনজেকশ্যন লোৱা টাইম হ'ব ঠিক আছে অ'কে টেক কেয়াৰ গেট ৱেল চুন ইমান ডিটেইল নুসুধোঁ আৰু ৰেকৰ্ডিং চেকৰ্ডিং হৈ আছে চিফ গেষ্ট কোনোবা আহিব নেকি চিফ গেষ্টটো নাজানো কোনোবা আৰ্টিষ্ট মাতিছে সেইবোৰতো কেতিয়া কি হ'ব নাজানো আৰু মই চাই ভাল লাগে ন ষ্টুডেণ্ট গৈ টুডে আলমা মেটৰ গেডাৰিং এনেকৈ অ'কে এইটো হৈছে নেক্সট লিখা
to settle a bill, each of অলপ মই লাহে লাহে কৈছোঁ দেই ভুল যাতে নহয় কৈছোঁ to settle a bill each of 8 friends contribute rupees 20 whereas the ninth friend contributes rupees 40 more than the average bill per person. 8 friends contribute rupees 20 each, whereas the ninth friend, no number lower, whereas the ninth friend contributes rupees 40 more than the average bill per person. So find the bill amount. Person to all of careful hoba khali words, whatever is written and description. In case যদি মই এইকেইটা টপে মোৰ থাকি যায় কৈ থাকা শুনি থাকা কিউব বা ডাইচেছ ক্লক কেলেণ্ডাৰ টাইম একদম কম আছে এইকেইটা মই ভিডিঅ' বনাই দিম ইউটিউবত এইটো মোক কৈছিলোঁ চেনেলটো চিছেট বাই বিকেজি এইটো তাতে আপলোড কৰি দিম তোমালোকে তাতে চাই ল'ব আৰু একদম প্ৰবেবল কুৱেশ্যন থাকিব মানে ডাইৰেক্ট যোনকেইটা কৰাম তেনেকুৱা টাইপৰ আহিব এইটো গেৰেণ্টি মই দি দিব পাৰোঁ 23.33 কিমান নহয় টোটেল বিল আকৌ ক্ৰছ চেক কৰা চোৱা টোটেল বিল কেনেকৈ 20.33 হ'ব 8 জনে 20 টকাকৈ দিলে 160 হ'লেই 9 নম্বৰজনে দিব আছেই 20.33 কেনেকৈ হ'ব মই এদিন এইটো কোনো মহান ব্যক্তিয়ে কোৱা নহয় নেক্সট বৰ্তা পাইছিলোঁ তাৰমানে লিখা থাকে ইউ থিংক আই এম ৰুড মানে ইফ ইউ থিংক আই এম ৰুড দেন ইউ মাষ্ট হেভ নট মেট দ্য চফ্ট স্পকেন মেনিপুলেটৰ কিছুমানো এনেকুৱা কথাবোৰ বহুত এনেকুৱা লাগে যে ইমান এনেকৈ কৈ তেনেকৈ কৰি দিব পাৰে কিন্তু কিছুমান নাজানো এইটো ট্ৰাইটো কৰা বিল 220 ক্ল'জ এনাফ অকণমান ভালকৈ চোৱাচোন শুনক নেজানো বুলি হাত দাঙি কিয় দিছে ট্ৰাইটো কৰা এইবোৰ আমাৰ কিছুমান যে আমাৰ অকল অসমত হৈছে নে বাকী জেগাবোৰতো হয় নাজানো দেই কিছুমান মানুহবোৰ ইমান শ্ব' অফৰ প্ৰতি এট্ৰেক্টেড হৈ যায় আজিকালি কোৱালিটি গুচি গৈছে শ্ব' অফবোৰ বেছি ন আই ডোণ্ট ন' হোৱাট ইউ গাইজ থিংক মই অলপ তোমালোকক মেচিয়ৰ্ড পাইছোঁ মোৰ চবৰ লগতে আমাৰ সৰু ষ্টুডেণ্টখিনিৰ লগতো ডিছকাছ কৰিব নোৱাৰি তোমালোকৰ অলপ ডাঙৰ কাৰণে ডিছকাছ মানে কৈছোঁ আৰু দ্য ৱে ইউ প্ৰেজেণ্ট ইয়ৰ চেল্ফ ইডাৰ মানে কিছুমান লাগিলে অলপ নিজকে কি বুলি কয় যে এইটো এক্সাজাৰেট কৰি কৰা সেই বস্তুটোৰ ওপৰত বেছি মানে মানুহবোৰ মেটাৰ কৰে ইয়ৰ এফিচিয়েঞ্চি ইয়ৰ কম্পিটিটিভ লাইন ইজ গুড ইয়াতে ডাইৰেক্ট এক্সাম হয় পাৰিলে নোৱাৰিলে নাই কিন্তু বাকীবোৰ ক্ষেত্ৰত কি হয় তুমি কিমান ভালকৈ ট্ৰিট কৰিছা তোমাৰ বছক তুমি কিমান কি কয় এইটো নিজকে দেখাই থাকিব পাৰিছা কোৱালিটি বা এফিচিয়েঞ্চি থাকক নাথাকক 220 ওলাইছে মই তাৰ আগতে এইটো কৈ লওঁ আজি আৰু এইটো মাহৰ কেইটা উইক আছে কেইটা ডে আছে 3টা বাকী আছে ন আজি মই এইটো এভাৰেজ আৰু ৰেচিঅ' প্ৰপ'ৰ্চন যদি শেষ কৰি দিওঁ নেক্সট এটা ক্লাছত
অলপমান ৰিজনিং কৰি ল'ম ব্লাড ৰিলেশ্যন ৰেংকিং চিৰিজ এইবোৰ নিজে কৰিব পাৰিবা অকণমান টান কি আছে ব্লাড ৰিলেশ্যন ৰেংকিং বা চিটিং এৰেঞ্জমেণ্ট এনেকুৱা কিবা কিবি চিলক্স বহুত উঠিছিলে এটা টাইমত চিলক্স অলপ ডিছকাছ কৰি ল'ম এটা ক্লাছত হৈ যাব এটা ক্লাছত আমি পিয়'ৰলি এইখিনি কৰিম টাইম এণ্ড ডিষ্টেঞ্চ বেলেগ বেলেগ পাৰ্ট থাকে স্পীড টাইম ডিষ্টেঞ্চ এইটো হৈ গ'ল এইটো ইম্পৰ্টেণ্ট টপিক হিচাপে কি থাকিলে আৰু মিক্সাৰ টিক্সাৰ ৰেচিঅ'ৰ লগতে আজি যিমানখিনি পাৰোঁ কভাৰ কৰিম বহুত চেঞ্চ অঁ এইটো স্পীড টাইম ডিষ্টেঞ্চত এইখিনি অঁ সেইখিনি কৰাই দিম একো ডাউট নাথাকে চব কি হৈ যাব এইটো কি আছে টু চেটেল এ বিল 8 ফ্ৰেণ্ডছ কণ্ট্ৰিবিউট ₹20 টোটেল বিলটোহে লাগে হয় নাই ত' 8জনে কণ্ট্ৰিবিউট কৰিছে 20 টকাকৈ কিমান হ'ব 160 হ'লেই টোটেল মানুহ কেইজন আছে 9জন হয়নে কণ্ট্ৰিবিউট 9 ফ্ৰেণ্ড কণ্ট্ৰিবিউট 40 more than the average bill per person এভাৰেজটো আমি জানো নাজানো চামো নাজানো এভাৰেজটো নাজানো ছাপ'জ এভাৰেজ ইজ এক্স অ'কে ত' এক্স এভাৰেজ ইকুৱেল টু কি আছিলে চাম বাই এন চাম কিমান হ'ব 8জনৰ 160 চোৱাচোন 9 নম্বৰজনক কি বুলি কৈছে ₹40 more than the average তেওঁলোকে যদি 20 টকা দিছে তাৰমানে 9জনে 60 টকা দিয়া নাই ঠিক আছে ₹40 more than the কি বুলি কয় কণ্ট্ৰিবিউশ্যন পাৰ পাৰ্চন নহয় ₹40 more than the average এভাৰেজ কিমান লৈছোঁ আমি এক্স তাতকৈ কিমান বেছি বুলি কৈছে 40 more এইটো এইখিনি পইচা কোনে দিছে দি 9th ফ্ৰেণ্ড এইখিনি পইচা কোনে দিছে অল দি 8 ফ্ৰেণ্ডছ হয়নে এই তাৰমানে আমাৰ গোটেই বিলটো হৈ গ'ল চামটো ডিভাইডেড বাই টোটেল কেইজন মানুহ আছে 9জন ইয়াৰ পৰা কি ওলাব এক্স ওলাই যাবনে 9x ইকুৱেল টু 160 প্লাছ এক্স প্লাছ 40 8x equal to 200 so x will be 8 to 16 8540 so average to 25 হয় নে তাৰমানে 9জনে কিমান দিলে 40 more than the average কিমান দিলে 65 ঠিক আছে 8জনৰ কিমান আছিলে অলৰেডি 160 আছিলে এওঁ দিলে 65 কিমান হৈ গ'ল 5 টোটেল বিল কিমান 225 বুজি পাইছা 160 8জনৰ হৈছিলে টোটেল 9জন মানুহ আছে হয়নে এভাৰেজটো ছাপ'জ এক্স এভাৰেজ মানে কি আছে চাম বাই এন চামটো কিমান হ'ব 160 ফ্ৰম দি 8 কণ্ট্ৰিবিউশ্যনছ অফ দি 8 পিপল 8 ফ্ৰেণ্ডছ 9জনৰ কণ্ট্ৰিবিউশ্যন কিমান 40 more than the average x plus 40 this is the contribution from the 9th friend total মানে কিমান 9জন বাকি সলভ কৰি we got the average as 25 so average 25 হলে 9 নম্বৰজনে কিমান দিছে 40 plus 25 65 so বিলটো কিমান 225 হৈছে না ডাউট আছে যদি কোৱাচোন নহ'লে আমি নেক্সট কুৱেশ্যন কৰিম আৰু ট্ৰেইন এণ্ড চিষ্টামটো কি বস্তু ট্ৰেইন এণ্ড প্লেটফৰ্ম বুলি কোৱা পাইপছ এণ্ড চিষ্টাম হ'ব সেইটো মই কৰাব পাৰোঁ মেইন টাইম ৱৰ্ক পাইপছ এণ্ড চিষ্টাম কিন্তু কুৱেশ্যন অহা নাই আজিলৈকে ত' আকৌ টাইম থাকিলে কৰাম মই মেইনলি যোনখিনিৰ ওপৰত বেছি গুৰুত্ব দিয়ে সেইখিনি কয় টাইমটো কম হ'ল ন আৰু 4টা ক্লাছ আৰু 3টা ক্লাছহে আছে ৱৰ্ক টাইম আহে এপিচি কৰাই দিম একো নাই কিন্তু মই ৱৰ্ক টাইমটো পাব পালে মই ভালে পাওঁ মোৰ নিজৰ ডিছকভাৰী আছে তাত মই নিজে এটা প্ৰচেছ ডিছকভাৰ নহয় কিন্তু ইনভেণ্ট ডিছকভাৰটো কি অলৰেডি আছে এইটো তাত আমি হেৰি কৰিছোঁ লাষ্টকৈ 2টা আহিছিলে হয় নেকি তেনে কৰাই দিম দিয়া মেইন টাইম ৱৰ্ক পাইপ চিষ্টাম যি কৰাব নহয় সেইবোৰ ভিডিঅ'ত পাবা আৰু মেইন টাইম ৱৰ্ক একো নাই এনেকৈ লাইনডাল আঁকিম লাইনডালত চব আনচাৰ ওলাই যাব জাষ্ট ইউ হেভ টু ড্ৰ এ লাইন চেম পাইপ চিষ্টেমো চেম খালি কি হয় মেইন টাইম ৱৰ্কত অকল কামটো কৰা বুজায় পাইপ চিষ্টেমটো কি হয় কামটো বিগড়াও হয় টেংক এটা ফুল হ'ব পাৰে এমটি হ'ব পাৰে কিন্তু যদি আমি বেলেগ কোৰ মৰা কামটোৰ কথা কওঁ অলৰেডি কোৰটো মাৰিলে এইটো আনডু হৈ নাযায়
কিন্তু 5 6 7 আনডো চিষ্টেমবোৰ থাকে কৰাই দিম একো নাই এইখিনি হ'ল ৰেষ্ট প্ৰেক্টিছ কৰিবা এইখিনি বেছিক আছিলে বেছিক মানে কি আৰু চিম্পল মডাৰেট তোমালোকে যেনেকৈ কনচিডাৰ কৰা আৰু এটা এনেকৈ দি দিব পাৰোঁ জাষ্ট ফৰ প্ৰেক্টিছ লাষ্ট এটা লিখাচোন জাষ্ট ফৰ প্ৰেক্টিছ দ্য এভাৰেজ স্ক'ৰ অফ এ ক্ৰিকেটাৰ দ্য এভাৰেজ স্ক'ৰ অফ এ ক্ৰিকেটাৰ দ্য এভাৰেজ স্ক'ৰ অফ এ ক্ৰিকেটাৰ in 3 matches in 3 matches in 3 matches is 22 in 3 matches is 22 and in 2 other matches and in 2 other matches and in 2 other matches it is 17 runs 3 matches 22 average and the other 2 matches 17 is the average full stop find the average of all 5 matches find the average of all 5 matches find the average of all 5 matches $25 no এইটো জল বাজেট হৈছে 20 প্ৰথম তিনিখনত কিমান এভাৰেজ 22 চাম কিমান 22 into 3 66 22 into 3 66 তাৰপিছত নেক্সট দুখনত 17 into 2 7 into 2 34 হয়নে পাঁচখনত কি হ'ব 66 plus 34 divided by 5 কৰি দিছোঁ ভিডিঅ' পিছত কোনোবাই চাব পাৰে 3 matches average $22 sum will be 66 next দুখন matchৰ average is 17 sum is 34 average of the 5 66 plus 34 divided by 5 100 by 5 that is 20 full yes sir বাকি প্ৰেক্টিছ কৰিবা মোক কুৱেশ্যন মোৰ আৰু খুব বেছি মই সদায় কাম শেষ হ'ল লাগে তাৰপিছত আকৌ কাম আহে নহয় লাগে এইখিনি কাম শেষ হোৱাৰ পিছত মই অকণ আজৰি হওঁ মই কিছুমান বেলেগ হেৰি কৰিম আকৌ কিবা ডিপাৰ্টমেণ্টৰ কাম আহে বাকী কুৱেশ্যন ছেট কৰি পঠালোঁ এতিয়া মোৰ ছেকেণ্ড ছেশ্যনেলৰ পেপাৰ চেক কৰা কাম আহিছে তাৰপিছত এক্সাম ডিউটি আহিব তাৰপিছত আকৌ এক্সাম ডিউটি কি এক্সামৰ এনচেমৰ কুৱেশ্যন এটা চেক কৰিব লাগিব তাৰ মাজত এডমিশ্যন প্ৰচেছ চলি আছে সেইখিনিতো কিবা কিবি ratio and proportion ওলাইছে নে ৰেচিঅ'টো যদি বুজালোৱে ছাপ'জ ইয়াতে আমাৰ কি আছে 10টা চকলেটছ আছে অ'কে 10টা চকলেটছ আছে এই 10টা মই ডিভাইড কৰিব লাগে ছাপ'জ ইন দ্য ৰেচিঅ' 3:2 10টা চকলেট আছে মই ডিভাইড কৰিব লাগে ইন দ্য ৰেচিঅ' 3:2 টা 2টা 3টা 4টা 5টা 6টা 7টা 8টা 9টা 3 4 5 6 7 8 9 10 10টা চকলেট আছে ডিভাইড ইন দ্য ৰেচিঅ' 3:2 তেনেকৈ ৰেচিঅ'টো থাকিলে একো কৰিব নালাগে এইটো কি হয় দিছ ইজ আ ৰেচিঅ' ফৰ্ম ঠিক আছে তো ৰেচিঅ'ৰ পৰা আমি ডাইৰেক্ট এজিউম কৰিব পাৰোঁ ভেলিউজ ছাপ'জ এটা 3x আৰু এটা কি ল'ব পাৰোঁ 2x জাষ্ট x এটা লগত লগাই দিলে হ'ল
কাৰণ এক্সত তোমাৰ যিয়ে কনচেপ্টটো কি বেছিকেলি এক্সত তুমি যিয়ে নিদিয়া ইয়াত চাপ'জ মই এক্সত 2 দিলোঁ তো 3 × 2 6 ইয়াত এক্সত মই ইয়াত 2 যদি ইয়াতো 2 দিব লাগিব 2 × 2 4 আল্টিমেটলি 6/4 ইয়াৰ ৰেচিঅ'টো লৈ কিমান ল'ব 3:2 ওলাব ইয়াত যদি মই 3 দিওঁ ইয়াতো 3 দিব লাগিব হয়নে 3 × 3 9 2 × 3 6 আকৌ 9/6 ৰেচিঅ' কিমান ল'ব 3:2 ওলাব ঠিক আছে চ' for any value of x the ratio will be 3 and 3:2 সেইকাৰণে আমি এটা কি ল'ব পাৰোঁ 3x ল'ব পাৰোঁ আনটো আমি কি ল'ব পাৰোঁ 2x ল'ব পাৰোঁ ভেলু কেইটা গতিকে আমি ডিভাইড কৰিব লাগে ইন দ্য ৰেচিঅ' 3:2 ছাপ'জ বিটুইন টু পিপল দুটা এনেকৈ ৰেচিঅ' দুটা আছে তাৰমানে দুজন মানুহ এ আৰু বি অ'কে ছাপ'জ এ পালে 3x বি এ পালে 2x ৰাইট এ 3x পালে বি এ 2x পালে কিমানটা চকলেটৰ 10টা চকলেটৰ তাৰমানে আমি দুইটাক যদি এড কৰি দিওঁ এ যিমান পালে বি এ যিমান পালে টোটেল আমি কিমান পাব লাগিব 10 চ' 5x = 10 x = 2 চ' এক্সৰ জেগাত 2 বহাই দিয়ে এইটো কিমান ল'ব 6 এইটো কিমান পাম 4 তাৰমানে দুটা মানুহ এ আৰু বি যদি ৰেচিঅ'ত ভগাব লাগে 1 2 3 4 5 6 এইখিনি কাৰ হয় এৰ হয় 1 2 3 4 এইখিনি কাৰ হয় বিৰ হয় অ'কে এইবোৰ জাষ্ট কনচেপ্টটো বুজিবৰ কাৰণে কৈছোঁ ডাইৰেক্টলি কি কৰিবা ৰেচিঅ' দেখিবা ভেলুটো এনেকৈ লৈ ল'বা এক্স এটা লগাই এইটো আমি ভেলুটো লৈ আহিলোঁ দিছ আজি ৰেচিঅ' এনেকুৱা নহয় যে এজনে 3টা পালে এজনে 2টা পালে 3টা 2টা পালে 5টাহে হ'ল ইয়াতো 10টা চকলেট আছে হয়নে ত' কিন্তু আমি ভেলুটো 3 আৰু 2 ল'ব নোৱাৰোঁ কিন্তু 3x আৰু 2x বুলি ল'ব পাৰোঁ তাৰমানে এক্সৰ জেগাত আমি যিকোনো ভেলু বহাব পাৰোঁ যে ইয়াত অ'কে চ' ভেলুটো ডাইৰেক্টলি ৰেচিঅ'ৰ পৰা এনেকৈ ডাইৰেক্ট ভেলুটো লৈ ল'বা এক্স এটা লগাই দিবা ইয়াৰ লগত ক্লিয়াৰ কিবা ডাউট আছে যদি কোৱা নহ'লে ডাইৰেক্ট কুৱেশ্যন কৰোঁ Okay. লিখাচোন divide rupees 672 easy for now divide rupees 672 divide rupees 672 in the ratio 5:3 divide rupees 672 in the ratio 5:3 divide rupees 672 in the ratio 5:3 420 and 252 420 252 okay and this is not also Pranab okay okay কিমান ডিভাইড কৰিব লাগে 6 কিমান আছিলে 672 in the ratio 5:3 5:3 তাৰমানে 5x 3x মিলি কিমান হ'ব লাগে 672 8x = 672 x is 864 8432 5:3
Okay. এতিয়া চোৱা suppose we have a ratio of 5:3. Ratio মানে কি আৰু divide মানে এইটো ক'বলৈ পাহৰিলোঁ যদি দুটা নাম্বাৰ ৰেচিঅ'ত আছে বুলি কয় x/y তাৰমানে এইটো আমি কেনেকৈ লিখোঁ x/y. অ'কে চ' এনেকৈ যদি আমাৰ ওচৰত ৰেচিঅ' থাকে 5:3 এতিয়া যদি মই কওঁ ইয়াতে যদি মই নিউমাৰেটৰ ডিনমিনেটৰ দুইটাৰ লগতে যদি মই কিবা এটা মাল্টিপ্লাই কৰি দিওঁ ওপৰত কৰিছোঁ তলতো কৰিছোঁ ৰেচিঅ'টো কিবা চেঞ্জ হ'ব জানো কিবা চেঞ্জ হ'ব জানো ৰেচিঅ'টো কোৱাচোন মোক x আৰু x কেঞ্চেলেই হৈ যাব নহয় suppose মই the number 2 I am multiplying with both the numerator and the denominator ৰেচিঅ' কিবা চেঞ্জ হ'ব নহয় এটা কেঞ্চেল হৈ যাব হয় নাই এতিয়া চোৱা মাল্টিপ্লাই কৰোঁতে ৰেচিঅ' একো চেঞ্জ নাই এইটো কেঞ্চেল হৈ যাব কিন্তু যদি মই এড কৰি দিওঁ মাল্টিপ্লাইৰ জেগাত suppose I am adding the number 2 in both denominator and numerator এতিয়া চেঞ্জ হ'ব নাই ৰেচিঅ'টো এইটো কিমান বনি গ'ল 7 এইটো কিমান বনি গ'ল 5 আগতে কি আছিলে 5:3 এতিয়া কি হৈ গ'ল 7:5 হয়নে ৰেচিঅ' হেজ চেঞ্জ অ'কে চ' ইয়াৰ পৰা কনক্লুজনটো কি যদি মাইনাছো কৰোঁ মাইনাছ কৰিলেও কি হ'ব ৰেচিঅ' উইল চেঞ্জ কিন্তু যদি মাল্টিপ্লাই কৰোঁ বা ডিভাইড কৰিলে একো চেঞ্জ নাই 5/2 এই 2 এনেও দুফালৰ পৰা কেঞ্চেলে হ'ব অ'কে চ' কনক্লুজনটো কি ইফ we multiply or divide a number in any ratio there will be no change in the ratio যদি আমি add or subtract কৰোঁ there will be change in the ratio এইটো ফাৰ্ষ্ট পইণ্ট ছেকেণ্ড পইণ্টটো কি যেতিয়া আমাক কয় দুটা আইটেম আছে ছাপ'জ এ বি এতিয়া কৈছে যে এত আমি কিবা এটা এড কৰিলোঁ অ'কে এ আৰু বি ৰেচিঅ'ত আছে এনেকৈ কিবা দুটা বস্তু এতিয়া কৈছে উই হেভ এডেড ছামথিং টু এ তাৰমানে ইয়াত অকল এতহে এড হ'ব বিত এড নহয় এতিয়াও কি হ'ব ৰেচিঅ' উইল চেঞ্জ অ'কে কুৱেশ্যন কৰা আইডিয়া পাই যাবা লিখাচোন কুৱেশ্যনটা A mixture contains alcohol and water. A mixture contains alcohol and water in the ratio 4:3 in the ratio 4:3 full stop if 5 liters of water is added if 5 liters of water is added 5 liters of water is added to the mixture the ratio becomes 4:5 the ratio becomes 4:5 find the quantity of alcohol in the given mixture question asile bhal
10. Hmm, 10. Lagi naik mah. Alcohol and water in the ratio 4:3. Key air hole 5 liters of. If 5 liters of water is added, the ratio becomes 4:5. Find the quantity of alcohol in the given mixture. Apa give up? Please. Alcohol and water in the ratio 4:3. Alcohol আৰু water কিমান ratio আছে 4:3 মানে ইয়াতে আমি কি এড কৰিছো 5 liters of water is added ratio কিমান বনি গৈছে 4:5 4:3 আছিলে ইয়াত এড কৰিছো 5 liters of water এই alcohol আৰু water 4:3 তাৰমানে আমি এজিউম কৰিব পাৰোঁ alcohol কিমান 4x আৰু water কিমান 3x 4x আৰু 3x right তো 5 লিটাৰ যেতিয়া water আমি এড কৰিলো ৰেচিও কিমান হৈ গ'ল 4:5 হৈ গ'ল 4:5 হৈ গ'ল সলভ কৰি দিয়া 5 4 20x 12x plus 20 8x equal to 20 x equal to কি কৰিলো মই তো ভুল কৰিলো নেকি 5 liters of water is added 4:5 যেতিয়া water add হ'ল alcohol কিমান আছে 4x সেম আছে water কিমান হৈ গ'ল 3x/5 আমাক কিহৰ লাগে alcoholৰ লাগে 4x that is 4 into 20/8 4 to 8 2 10 20 alcohol কিমান আছিলে 10 লিটাৰ আছিল হৈছে alcohol আৰু water ratio কি বুলি কৈছে 4:3 মই ratio দেখিলে ডাইৰেক্ট x ল'ব পাৰা আমি ধৰিছে alcohol 4x আছে water কিমান আছে 3x আছে তো 4x alcohol 3x water আছিলে এতিয়া আমি কি এড কৰিলো 5 লিটাৰ water এড কৰিলো হয়নে if we add 5 liters of water ratio কি হৈ গ'ল চেঞ্জ হৈ গ'ল মই কৈছো যেতিয়া এড হয় ratio চেঞ্জ হৈ যায় ratio কিমান হৈ গ'ল 4:5 এইটো সিম্পলিফাই কৰি আমি কিমান পালো x 20/8 তো x water কিমান okay alcohol কি আছিলে 4x তো 4x ৰ জেগাত 4 into 20/8 যদি waterটো উলিয়াব লাগে x ইয়াত বহাই দিবা 3 into 20/8 plus 5 clear হৈছে না কিবা কাৰোবাৰ কিবা ডাউট আছে যদি কোৱা এতিয়া before we move forward tell me if you have any doubt okay মই ক্লিয়াৰ বুলি ভাবিছো আন্ডাৰস্টুড okay নেক্সট লিখাচোন কুৱেশ্যন এইটো কৰিলে আৰু I will not be any doubt ইয়াৰে এপ্লিকেশ্যন আছে কিন্তু ৰেচিঅ' প্ৰপৰ্চন পাৰ্চেণ্টেজ এইবোৰ এপ্লিকেশ্যন তোমালোকে চবতে পাবা এতিয়া ইয়াৰ পিছত দুটামান এজ ৰিলেটেড কুৱেশ্যন কৰিম তাতো পাবা স্পীড টাইম ডিষ্টেঞ্চ কৰিম তাতো পাবা মেন টাইম ৱৰ্ক কৰিম তাতো পাবা পাৰ্চেণ্টেজ আৰু ৰেচিঅ' প্ৰপৰ্চন আমাৰ এতিয়া পাৰ্চেণ্টেজত দিয়া থাকিব নহ'লে ৰেচিঅ'ত দিয়া থাকে অ'কে
তাৰপিছত মই একজেক্ট কুৱেশ্যনটো পাহৰিলোঁ মই মোৰ জাষ্ট ডেটাকেইটা আছে ডেটা হাতত মানে হেৰিটোত এখন তোমালোকে পেপাৰখন চেক কৰি ল'বা কুৱেশ্যনটো পাই যাবা মই জাষ্ট ৰিফ্ৰেম কৰি কৈছোঁ এছেঞ্চটো একেই কুৱেশ্যনটো লিখাচোন ইন এ ক্লাছ কমা in a class, comma, the marks scored by a student, the marks scored by a student in a class, comma, the marks scored by a student, the marks scored by a student in 6 papers, the marks scored by a student in 6 papers are in the ratio 5:6:7:8:9:10. Are in the ratio 5:6:7:8:9:10. Full stop. Full stop. If he has scored 60% of the total marks, if he has scored 60% of the total marks, if he has scored 60% of the total marks, 60% of the total marks, comma, find in how many papers he has scored less than 60%. Find in how many papers he had scored less than 60%. If he has scored 60% of the total the 60% ahi goise kintu not necessary that every paper the 50% ahi gol মানে কিছুমান পেপাৰ 60 কে কমো আছে 60 কে কম নহয় 60% কে কম ঠিক আছে কিছুমান পেপাৰ তাৰ 75% 80% আছে so ultimately 60% হৈছে তাই উলিয়াব লাগে যে এখন পেপাৰত সি below 60% পাইছে ট্ৰাই কৰ ৰেকৰ্ড হৈ আছে নাই আৰু
পাৰ্চেণ্টেজৰ ফাৰ্ষ্ট ক্লাছটো যদি মনত আছে কৈছিলোঁ যে আল্টিমেটলি ফাইনেলি যদি আনচাৰ আমাৰ পাৰ্চেণ্টেজত লাগে উই কেন এজিউম এনি ভেলিউ হয়নে অ'কে গুড উই কেন এজিউম এনি ভেলিউ আমাক আল্টিমেটলি আমাক এইটো সোধা নাই যে কিমানখন ছাবজেক্টত সি 60 মাৰ্কছতকৈ কম পাইছে মাৰ্কছ বুলি কৈ দিয়াৰ লগে লগে আমাৰ অকণমান টেনশ্যন হৈ যাব যে আমাক এক্সেল টোটেল মাৰ্ক কিবা কিবি এইবোৰ দৰকাৰ হ'ব আমাক সুধিছে যে 60%তকৈ কিমানকেইখন ছাবজেক্টত কম পাইছে ত' উই আৰ কনচাৰ্ণ উইথ দ্য পাৰ্চেণ্টেজ নট দ্য ৰিয়েল মাৰ্কছ ট্ৰাই কৰি আছা নে মই কৰি দিম এইটো নিজে পাৰিলে ভাল লাগিব ন তোমালোকৰো ভাল লাগিব মোৰো ভাল লাগিব UPSC কুৱেশ্যন কম্পিটিটিভ এক্সাম দিব লাগে মানে টু প্ৰুভ দ্য ৰিয়েল ৱৰ্ল্ড বাকী মই যদি তোমালোকৰ কোনোবা এজনক যদি কিবা এটা কোনোবাই কয় যে বেষ্ট ষ্টুডেণ্ট কোনজন মইতো মোৰ এনেই পচন্দ মতে মই কাৰোবাক কৈ দিব পাৰোঁ ন বেষ্ট নহ'ব পাৰে হয় নহয় কিন্তু যদি মই টেষ্ট লওঁ টেষ্টটো পূৰা ট্ৰান্সপাৰেণ্ট যোনে বেছি স্ক'ৰ কৰিব হি ইজ দ্য বেষ্ট আৰু শ্বি ইজ দ্য বেষ্ট প্ৰিন্সেপছে পাৰ্টিটো পেণ্ডিং আছে অঁ আছে ক্লিয়াৰ হৈ পাৰ্টি গ'লে বেছি ভাল লাগিব বুজি পাইছা নাই এনেই ক্লিয়াৰ কৰা আনচাৰ কি ওলাবই নহয় এক্সাম দি অহা ইভিনিঙত যদি আৰু এনেকুৱা লাগে GS1ত 100+ এখনত মিনিমাম 70-75 মান আহিছে বোলে 66 কাটক ত' এতিয়া পাৰ্টিটো বেছি ভাল লাগিব এনেও লগ পাম কিন্তু সেইটো মজাটো বেলেগ ন মই এইবোৰ মানে ডাইলগবোৰ ইমান ভাল নাপাওঁ ইউ শুড হেভ দ্য কম্পিটিশ্যন এমং ইয়ৰ চেল্ফ তাৰপিছত কি কয় যে মানে ইমান বেছি হেৰি হ'ব নালাগে কিবা হয় ইফ ইউ হেভ ফেইল তাৰপিছত সান্তনা দিয়াটো বেলেগ কথা তাৰপিছত কনচল কৰাটো বেলেগ কথা কিন্তু ট্ৰাই কৰা আগতেই যদি এনেকুৱাকৈ দেখাই দিওঁ যে অ'কে মানে কম্পিটিশ্যন টেক ইট লাইটলি বা এনেকুৱা কম্পিটিটিভ হ'ব লাগিব ভাই মানে তোমালোকৰ এতিয়া কম্পিটিশ্যন কেইজনৰ মাজত আছে এইকেইজনৰ ইমান কেইজনৰ মাজতে আছে ৰিয়েল এৰিয়াত কিমান কেইজনৰ মাজত কম্পিটিশ্যন হ'ব ত' নিজৰ মাজত কম্পিট কৰি থাকিলে তুমি কালি 10 পাইছা আজি 20 পাইছা উইল বি হেপী লগৰবোৰে 80-90 পাই আছে হয় নহয় কম্পিটিশ্যন ইজ নেচেচাৰী যদি কম্পিটিটিভ এক্সামিনেশ্যনৰ কাৰণে প্ৰিপেয়াৰ কৰি আছা যদি নাই কৰা তেতিয়া বেলেগ কথা ত' মানে সেই ফিলচফিকেল বৰ বেছি এটা মানে এই এনভাইৰমেণ্টটো আই ডণ্ট এনজয় ইট মাছ কম্পিটিশ্যন লাগে জ'চ লাগে কিন্তু ইফ ইউ ফেইল তাৰপিছত সেইটো বস্তু এটা নেগেটিভ এৰিয়াত কনচিডাৰ কৰিব নোৱাৰে বিং এ মেণ্টাৰ আৰু বিং এ টিচাৰ যোনেই নহওক পেৰেণ্টছ কলিগ পিয়েৰ গ্ৰুপ ফ্ৰেণ্ডছ যোনখিনিয়ে নহওক আৰু সেইটো বস্তু নেগেটিভলি ল'ব নালাগে এই চামৱান হেজ ট্ৰাইড নহ'ল তাৰপিছত বহুতখিনি ৰাস্তা আছে কিবা ৰাস্তা এটাত কিবা এটা জীৱনত পাই যাব হয় নাই কিন্তু ট্ৰাই কৰাৰ আগতে যদি আমি এনেকৈ দিওঁ যে হ'ব আৰু লাহে আৰামছে আৰু ত' ডাজ নট মেক চেন্স টু মি কম্পিটিটিভ এনভাইৰনমেণ্ট ইউ নিড টু ন' হুৱেৰ ইউ ষ্টেণ্ড আশে পাশে চাব লাগিব অ'কে চোৱা প্ৰথম কথা 6খন পেপাৰ আছে এইটো ৰেচিঅ'ত মই কৈছোঁ ৰেচিঅ' দেখাৰ লগে লগে আমি এজিউম কৰিব পাৰোঁ ছাপ'জ সি মাৰ্কছ কেনেকৈ পাইছে ষ্টুডেণ্টজনে 5x 6x 7x 8x 9x 10x অ'কে দিজ আৰ ছাপ'জ দ্য মাৰ্কছ এইটো কি হয় ৰেচিঅ' এইখিনি মাৰ্কছ ইন দ্য 6 পেপাৰ্ছ হ'ল এতিয়া আমাক কৈছে যে অভাৰঅল কিমান পাৰ্চেণ্ট পাইছে 60% ঠিক আছে কিন্তু অভাৰঅল 60% পাবলৈ আমি জানিব লাগিব নহয় অভাৰঅল টোটেল 6খন পেপাৰ টোটেল মাৰ্ক কিমান আছিলে এখন প্ৰত্যেকখনতে 200কৈ হ'ব পাৰে প্ৰত্যেকখনতে 300কৈ হ'ব পাৰে প্ৰত্যেকখনতে 100কৈ হ'ব পাৰে কিন্তু যিহেতু আমাক ফাইনেলি আমাক কি লাগে আনচাৰটো পাৰ্চেণ্টেজত লাগে আমি কনচিডাৰ কৰিব পাৰোঁ ঠিক আছে গোটেইখন আমাৰ নৰ্মেলি যেতিয়া আমি একাডেমিক্সত থাকোঁ আমাৰ নৰ্মেলি পেপাৰবোৰ কিমান মাৰ্কছ হয় থিয়ৰী প্ৰেক্টিকেল মিলাই ধৰা 100 ছাপ'জ 6খন পেপাৰ আছিলে আমি ধৰিছোঁ টোটেল মাৰ্কছ কিমান Suppose total marks 100 each is 600. Okay, 100 each for 100 for each subject. ঠিক আছে
টোটেল 600 তাৰমানে 60% পাইছে কিহৰ 60% পালে 600ৰ হয়নে মনত আছেনে এফালে আমি কম্পেয়াৰ কৰোঁ এফালে পাৰ্চেণ্টেজ থাকে আৰু এফালে ভেলিউজ থাকে এইটো 60% পালে কিন্তু ইন টাৰ্মছ অফ মাৰ্কছ কিমান পালে অল 6 সাবজেক্টছ কম্বাইন্ড 5x plus 6x plus 7x plus 8x plus 9x plus 10x 45x পালে if you remember the percentage classes আমি ধৰি লওঁ যে পাৰ্চেণ্টেজ হিচাপত 60% পাইছে মাৰ্কছৰ হিচাপত কিমান পাইছে টোটেল in 6 subjects 45x so 60% is equivalent to 45x 600 কিয় ললো assume কৰিছো যে every subject total marks is 100 so ছখন সাবজেক্ট মিলাই কিমান হ'ব 600 right ইয়াতে 45x so if you compare this 60% মানে কি 60 by 100 into 600 equal to 45x 100 6 times so 45x equal to 360 x will be equal to 5 9 45 5 7 35 5 2 10 9 8 72 x কিমান 8 হয় এতিয়া আমি চাও মার্কস খিনি তো 5x এখন পেপার কিমান পাইছে 5x মানে 5 into 8 40 ইখনৰ কি মানে 6x 6 into 8 মানে 48 7x 7 into 8 56 8x 8 into 8 64 9x 9 into 8 72 10x 10 into 8 80 these are the marks probable মানে আমাৰ assume কৰা marks in every subject এতিয়া চোৱা আমাক again পুৰিছে 60% এখন সাবজেক্টৰ 60% অকে কম পাইছে এটা আমি গম পাইছো যে 40 মার্কস পাইছে টোটাল মার্কস আমি কিমান লৈছিলো 100 so 40 by 100 into percentage convert কৰিলে 100% এটো কিমান হ'ব 40% এটোটো ডাইৰেক্ট কি হ'ব 48% এটো কিমান হ'ব 56% এটো কিমান হ'ব 64% this is 72% this is 80% এটো একো নাই জাস্ট পার্সেন্টেজ চ্যাপ্টাৰটোৰ লগত অকমান মানে ৰিভাইজ কৰি লবা marks obtained divided by total marks into 100% হয় না একেবাৰে আহিব because 100 আমি total mark assume কৰিছো তো কেখন পেপাৰ আছে য'ত below 60% পাইছে 1 2 and 3 কিয় কৰিছো এইবোৰ কাম 600 কিয় লৈছো 100 is কিয় লৈছো because we want the final answer in terms of percentage যদি আমাক সুধিছে কিমান খন সাবজেক্ট the number সুধিছে but ultimately to আমাৰ মানে কি বিচাৰিছে যে কিমান খন সাবজেক্টত 60% অতকে কম পাইছে so these are the subjects these are the 3 subjects য'ত 60% অতকে কম পাইছে ultimately আমি percentage চেক কৰিছো so we can assume these kinds of values for this clear হৈছে নে কিবা ডাউট আছে যে কোৱাচোন কৰি তো প্ৰবলেম হ'ব নেকি এক্সামত নহয় কি হ'ব 45x equal to 60 কি 60 মানে 60% of 60 মানে per subject 10k হ'ব একো নাই 60% লৈছিলো এটাটো কৈছো 45x equal to 60% খালি এইটো তোমালোকৰ নিজৰ হিচাপত লৈ থাকা মতলব নাই এইটো নিজৰ হিচাপত দি লোৱা লৈ থাকিবা খালি এই পার্সেন্টেজে কনভার্ট কৰিব লাগিব লাষ্টত কাৰণ এইবোৰ নাম্বাৰটো আমি সৰু নাম্বাৰ পাবা নহয় 4.8 এনেকুৱা নাম্বাৰ পাবা তেতিয়া 4.8 4 divided by 10 into 100% কৰিব লাগিব এইখিনি পার্সেন্টেজে উলিয়াব লাগিব ফাইনলি এই মার্কস কিটা চাই তোমালোকেতো গোটে ছখনতে দেখিবা যে কি 60% কে তলত 60 কে তলত মানে আলটিমেট ফাইনলি পার্সেন্টেজে কনভার্ট কৰিব লাগিব সেইকাৰণে মই ইয়াত কৰি দেখাইছো এইটো পার্সেন্ট নহ'লেতো এনেকৈ দেখিয়ে গম পায় ন 40 48 56 এই তিনিখন আছে 60% 60 কে কম তুমি কৰি কিয় দেখাইছো বিকজ এই এজিউম ভেলিউটো তোমালোকৰ বেলেগ বেলেগ হ'ব পাৰে কিছুমানে 10 লৈ গ'ব পাৰে কিছুমানে 100 লৈ গ'ব পাৰে কিছুমানে 1000 লৈ গ'ব পাৰে 1000 লৈ কৰিলে তোমালোকৰ 400% 480% এনেকৈ ওলাব 50% ওলাই গ'ল এই পাৰ্চেণ্ট নহয় মাৰ্কছটো 400 480 এনেকৈ ওলাব কিন্তু ফাইনেলি ইউ হেভ টু কনভাৰ্ট ইনটু পাৰ্চেণ্টেজ সেইটো পাহৰি যাবা হ'ব সেইটোৱে কৈছোঁ 60 লৈ গ'ব পাৰা খালি আল্টিমেটলি ইউ হেভ টু কনভাৰ্ট ইনটু পাৰ্চেণ্টেজ এণ্ড চেক 60 লৈ কৰিলে কি হ'ব 4
4.8, 5.6 এনেকৈ পাবা। So 4 you have to convert into percentage, 4 divided by 10 into 100%, 4.8 divided by 10, এই division যোনটো total ইয়াত মই লিখিলোঁ 40 বা 100, এই 100 জেগাত 10 আহি যাব, যদি মানে 60 লৈ কৰা, যদি 6000 লৈ কৰা এইটো 100 জেগাত 1000 আহি যাব। Got it? হৈছেনে? বাকী তনবীৰ আৰু এগৰাকী দেৰিকৈ আহিছে, বাকী ৰেকৰ্ডেড ক্লাছটো তুমি চাবা আৰু দেই। হিমাশ্ৰী ৰেকৰ্ডিং হৈ আছে, ৰেকৰ্ডেড ক্লাছটো চাই ল'বা, বুজিলা? অ'কে গুড। ত' এইটো এনেকুৱা ইমান টান আহিব নালাগে, জাষ্ট আমি ৰেডি হৈ লৈছোঁ আৰু আহিলে যাতে প্ৰব্লেম নহয়, হয় নাই? অথনি মই যে ক'লোঁ কম্পিটিটিভ এইটো মাইণ্ডছেটটো লাগে বা কম্পিটিশ্যন লাগে, খালি এনেকুৱা নহয় আৰু যে কম্পিটিটিভ বনাবলৈ গৈ একেবাৰে লাইফটো ৰস নাইকিয়া অকল ৰুমৰ ভিতৰত সোমাই পঢ়িয়ে থাকিলোঁ, তেনেকুৱা নহয়। জাষ্ট টু ন' ৱেৰ ইউ ষ্টেণ্ড। মই পডকাষ্ট এটা কৰিছিলোঁ আমাৰ ইউনিভাৰ্চিটিৰে এনেকৈ, তাতে মই সেইটো সদায় ক্লাছতো কওঁ, মানে ষ্টুডেণ্ট চিনচিয়াৰ হ'ব লাগে, চিৰিয়াছ নহয়। চিৰিয়াছবোৰ কোনবোৰ হয়? হি ইজ ভেৰি চিৰিয়াছ, এইবোৰ তাৰমানে আই চি ইউত আছে, হয় নাই? চিৰিয়াছ আমি সেইটো ক্ষেত্ৰতে কওঁ। চিনচিয়াৰ মানে কি? পঢ়া ক্ষেত্ৰত চিনচিয়াৰ। লাইনটো বহুত থিন, অকণমান বেলেঞ্চ কৰিব জানিব লাগিব বিটুইন চিনচিয়াৰিটি এণ্ড চিৰিয়াছনেছ। এই চিনচিয়াৰ পৰা চিৰিয়াছ যাবলৈ বেছি টাইম নালাগে, তাৰমানে নিজৰ পঢ়া কামো কৰি থকা, বাকী যি ভাল লগা এক্টিভিটি দুই এটা কৰি থকা, মাইণ্ডটো এতিয়া ভাল হৈ থাকিব। চিৰিয়াছ হৈ গ'লা মানে কি বাকীবোৰৰ পৰা পূৰা কাট অফ, অনলি ইউ আৰ সেইটো বস্তুৱে ভাবি আছা, সেইটোৱে চলি আছে মাথাত। সিহঁতৰ সেই ষ্টুডেণ্টবোৰ মানে এনেকুৱা সৰু কথাত মানে এংজাইটি হোৱা, ডিপ্ৰেছ হোৱা চান্সেছ বেছি, বিকজ বহুত বেছি সোমাই গ'ল, চিৰিয়াছ হৈ গ'ল। নেক্সট আৰু এটা টপিক পটাপট কৰি লওঁ, সৰু টপিক। এইজ ৰিলেটেড কিছুমান কুৱেশ্যন থাকে, দুটা কুৱেশ্যন দেখাম, হৈ যাব তোমাৰ ক্লিয়াৰ হৈ যাব। অ'কে, ত' এতিয়া মই ছাপ'জ এটা এক্সাম্পল দিছোঁ, দুজন মানুহ আছে এ আৰু বি। অ'কে, ছাপ'জ তেওঁলোকৰ এজৰ ৰেচিঅ'টো ছাপ'জ 2:3। অ'কে, 2:5 years। 5 years মানে কি? পিছত কি এজনৰ আমি ধৰিব পাৰোঁ 2x আৰু ইজনৰ ধৰিব পাৰোঁ 3x। বয়সটো কি আছে? কম আছিলে। কুৱেশ্যনটো শুনা পালা জানো? নাপালা? ইমান দেৰি ডিছকানেক্ট হৈ থাকিলোঁ বা? এইখিনি বুজালোঁ যে এইখিনি আহিলেনে? অঁ, মোৰ ইয়াত ধুনীয়াকৈ চলি আছে, মই ইয়াত মানুহকেইটা হেৰিৰ নামো দেখি আছোঁ, তেনেকৈ কি আহি গ'ল এইবোৰ? হ'ব বাদ দিয়া। এ আৰু বি দুজন মানুহ লৈছিল আছিলে বুলি কৈছোঁ, হুজ এজ ৱাজ ইন দ্য ৰেচিঅ' 2:3। অ'কে, ত' আমি তাৰমানে কি লওঁ? 2x আৰু 3x লওঁ, হয়নে? যদি আমাৰ ৰেচিঅ' 2:3 থাকে, তাৰমানে এজনৰ এজ 2x, আনজনৰ এজ 3x। এতিয়া যদি আমাক কয় যে আফটাৰ 5 years, তাৰমানে মোৰ এতিয়া যিমান বয়স, 5 বছৰ পিছত মোৰ বয়সটো কিমান হ'ব? বেছি হ'ব। চ' অভিয়াছলি আই হেভ টু এড, হয়নে? আজি যিমান আছে প্লাছ 5 কৰিব লাগিব। চ' আফটাৰ 5 years বুলি ক'লে বা আফটাৰ 6 years যিমান ইয়েৰ্ছে নহওক, উই হেভ টু এড। যদি বিফ'ৰ বুলি কয় বা 3 years এগ', 4 years এগ' বুলি কয়, তাৰমানে আগতে, তেতিয়া উই হেভ টু ছাবট্ৰেক্ট। ইমানখিনিয়ে কৈছিলোঁ, বেছি একো নাই। কুৱেশ্যন কৈছোঁ, কুৱেশ্যনটো লিখাচোন। কুৱেশ্যনটো লিখা, দ্য ৰেচিঅ' বিটুইন দ্য প্ৰেজেণ্ট এজেছ, the ratio between the present ages of A and B is 3:8. Of A and B is 3:8.
3 to 8. Full stop. After 8 years, after 8 years, after 8 years, comma, age, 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 after 8 years, age will be 20 years. After 8 years, age will be 20 years. Will be 20 years. 20 years. Full stop. What was B's age? What was B's age 5 years ago? What was B's age 5 years ago? What was B's age 5 years ago? B's age 5 years ago. Person, pratham jaldi answer diya go. নাই হয় মান দেই এ আৰু বি এজৰ ৰেচিঅ' কিমান আছিলে 3:8 এ ধৰিছোঁ 3x বি ধৰিছোঁ 8x ইয়াত কৈছে আফটাৰ 8 years age will be 20 years এ কিমান 3x আফটাৰ 8 years কিমান হ'ব বুলি কৈছে 20 so 3x equal to 12 x equal to 4 a x যদি 4 হয় a প্ৰেজেন্ট এজ কিমান হয় আকৌ ডিসকানেক্ট হলো নেকি 7 এটো a এর এজ আফটার 8 years কিমান হ'ব 20 হ'ব so x 4 পালো these are present ages 3:8 ratio আছে 3x আৰু 8x so present কিমান a এর present 12 b এর present 32 so সুধিছে আমাৰ b এর 5 years ago b এর 5 years ago কিমান বৰ্তমান 32 so b এর 5 years ago কিমান হ'ব 32 minus 5 17 sorry 32 minus 5 27 17 বুঝি পালা না a আৰু b ৰেশিও কিমান আছে 3:8 তো আমি ধৰি লৈছো প্ৰেজেন্ট a 3x আৰু b 8x এটা কৈছে a 8 বছৰ পিছত 20 বছৰ হ'ব so 3x plus x equal to x 4 পালো যে x ৰ 4 বহাই দিয়া প্ৰেজেন্ট এজ পাই যাবা a প্ৰেজেন্ট এজ 3 into 4 b প্ৰেজেন্ট এজ 8 into 4 so b প্ৰেজেন্ট যদি 32 5 বছৰ কিমান আছিল 32 minus 5 a টো গলা হ'ব একো নাই খালি কোৱেশ্চনটো ভালকে পঢ়িবা এক্সামত ইয়াত বা একো নাই হৈছে এইবোৰ বহুত সাধাৰণ কোৱেশ্চন হৈছে যদি আগবাঢ়ো ঠিকে আছে ৰীমাশ্ৰী তনবীৰ মজা স্যার কোনটো মজা ওকে নেক্সট লিখা জলদি the sum of ages of five children দুটা মই একেলগে দিছো আৰু দুটা একেলগে কৰিবা দুটা কোৱেশ্চন okay the sum of ages of five children born at the intervals of 3 years the sum of ages of 5 children born at the intervals of 3 years each is 50 years 50 is 50 years 50 15 na 50 born at the intervals of 3 years each is 50 years full stop what is the age of the youngest
What is the age of the youngest child? What is the age of the youngest child? Person আছে. They have been born in the intervals of 3 years. Youngest child জনৰ বয়স কিমান? গোটেইকেইজনৰ বয়স এড কৰিলে কিমান পায়? 50. মজা কৈছে নহয়, কৰাচোন। দুটা একেলগে দিম কৈছিল ন? নেক্সটটো লিখা। এইটো বেছি টাইম লাগিব নালাগে। The sum of the present ages of Varun and Kapil, অকণমান আজি 10-15 মিনিট এক্সট্ৰা হ'ব পাৰে দেই। লাষ্ট ক্লাছটো আমাৰ অলপ হেৰি হৈ গৈছে ন, হেমেকা হৈ গৈছিলে, সেইকাৰণে এইটো অলপ জুই লগাই দিছোঁ। The sum of the present ages of Varun and Kapil is 42 years. 42 years. ষ্টুডেণ্ট ভাল হ'লে মই 10-12 ঘণ্টা নন ষ্টপ ক্লাছ কৰাই থাকিব পাৰিম, এনেকৈ থিয় হৈ। খালি সেই ইণ্টাৰেক্টিভ আৰু অকণমান এনাৰ্জেটিক হ'ব লাগে। শুই দিলে ময়ো শুই দিম আৰু। The sum of the present ages of Varun and Kapil is 42 years. First of the ratio of their ages after 5 years. Good. মই প্ৰথমতে ক'লোঁ দেখোন। ষ্টাৰ্ট কৰোঁতে কোৱা নাই মই, ভাল লাগিছে এনেকৈ। এইটোৱে গুড গভাৰ্নেন্স, ওৱান অফ দি ফিচাৰ ইজ পাৰ্টিচিপেশ্যন। গুড ক্লাছৰো ওৱান অফ দি ফিচাৰ ইজ পাৰ্টিচিপেশ্যন। ইণ্টাৰেকশ্যন পাৰ্টিচিপেশ্যন থকা লাগে, উই আৰ গুড। ক'ত আছিলোঁ? দ্য ৰেচিঅ' অফ দেয়াৰ এজেছ আফটাৰ 5 years will be 15:11. Will be 15:11. After 5 years, not present. Will be 15:11. 1511. 15:11. What is the present age of Kapil? What is the present age of Kapil? মই আগতে এটা জেগাত কাম কৰোঁতে তেতিয়া এনেকুৱা ইভিনিং বেচ এটা আছিলে, মানে বাকীবোৰ বেচতো আছে, ভাল ষ্টুডেণ্ট আছিলে। তাত কৈছিলোঁ চাগে ইভিনিং বেচ এটা আছিলে, তাতে ৱৰ্কিং মানুহবোৰ আহে, মোতকৈ বয়সত ডাঙৰ মানে বা সমান বা সৰু এনেকুৱাও থাকে। ফাৰ্ষ্ট টু 4 হ'ব আনচাৰ। ফাৰ্ষ্ট টু 4 কাৰেক্ট। নেক্সটটো কৰা কাৰেক্ট। ত' সেই ইভিনিং ভাল লাগে, ক্লাছটো পূৰা ইণ্টাৰেক্টিভ এনেকৈ যায়। তাৰপিছত আমি চাহ খাবও যাওঁ এনেকুৱা। মানে এনেই নহ'লে তুমি 5:30 to 7:30 থাকে ক্লাছটো। এইটো ভাল হেৰি নহ'লে মানে গ্ৰুপ নাথাকিলে অলপ দিগদাৰ হৈ যায়। আমাৰো ভাগৰ লাগে, 6 ঘণ্টা ক্লাছ। ৰাতি টোপনিটো ভাল হ'ব লাগে আৰু টাইমলি ভালকৈ কিবা কিবি খাবলৈ পাই থাকিব লাগে। 12 ঘণ্টা পাৰি যাম কৰিব। জাষ্ট মাজতে আৰু এতিয়া 2 ঘণ্টা হ'ল আমাৰ। এতিয়া ভাবিছোঁ কিবা এটা খাবলৈ পোৱা হ'ল। আজি মই আৰু এটা কথা ভাবিছোঁ, আজি CMA এইটো বিহু ফাংচন বন্ধ কৰাই দিছে নহয় কাইলৈৰ পৰা। তাৰ ইম্পেক্ট কিছুমান অবভিয়াছলি কাৰ মন যাব ন এনেকুৱা চিটুৱেশ্যনত কনভাৰ্ট ফূৰ্তি কৰিবলৈ। তাতে ইমান টেন্স চিটুৱেশ্যন যোনখিনি আছে আমাৰ মানে আৰ্ম ফ'ৰ্চেছ, স্পেচিয়েলি এয়াৰফ'ৰ্চৰ চ'লজাৰ্ছখিনি। ত' ঘৰৰ মানুহখিনিৰ মাজত কিমান টেন্স চিটুৱেশ্যন, তাৰে মাজত আমাৰ বিহু নাচি থাকিবলৈ অবভিয়াছলি বেয়া লাগে বাৰু। তাৰে মাজতে মই ভাবিছোঁ প্ৰথম এটা কনচিকুৱেঞ্চ দেখি পাইছোঁ যে মিউজিচিয়ানছখিনি, ছিংগাৰ্ছ কেইজন বাৰু তেওঁলোকে প্লেবেক কৰি বা কিবা কৰি অলপ চলি থাকে নহয়, এনেকৈ ইউটিউবত কিবা দি বা এনেকৈ হয়নে। কিন্তু মিউজিচিয়ানছখিনি এটা বিহুৰ কাৰণে এটা গোটেই ভাৰুণ 25, কপিল 17, ভাৰুণ 25, কপিল 17 কাৰেক্ট। মিউজিচিয়ানছখিনি এই বিহু বতৰলৈ ৰখি থাকে, ভালকৈ সন্মান হেৰি পালে এতিয়া বছৰটোৰ কাৰণে বহুতখিনি হেৰি হৈ যায়। এটা ইম্পেক্ট এইটো অলপ হ'ব। প্লাছ মই ভাবিছোঁ মানুহেতো বিহুতে ফূৰ্তি নকৰে, আৰু ফূৰ্তি কেতিয়া কৰিব?
বিয়া ছিজন শেষ হোৱা নাই বহাগ মাহ শেষ হ'ল জানো নাই হোৱা এতিয়ালৈকে বহাগ মাহ চলি আছে বহাগৰ বিয়াৰ মাহে এইটো কাৰেক্ট ত' এই বিহুটোতো এতিয়া মানুহে ফূৰ্তি কৰিব খাব নাচিব গান গাব একো কৰিব নালাগে জাষ্ট মই এনেই ভাবিছোঁ আৰু ৰেণ্ডম আৰু এটা কথা বিহু অকল বিহুটো ধুতি বুলি নহয় পাব্লিক গেডাৰিঙৰ কাৰণেও অকণমান হেৰি কৰা হৈছে ফাৰ্ষ্ট অঞ্চলত দেখাই দিম চব 5জন আছিলে হয়নে 5 চিল্ড্ৰেন চবৰে কি হয় এজৰ গেপ ইজ 3 years ছাপ'জ য়াংগেষ্টজনৰ মই প্ৰথম এনেই ৰেণ্ডম কিবা এটা নাম্বাৰ লৈ দেখাইছোঁ হা ছাপ'জ য়াংগেষ্টজনৰ বয়স ছাপ'জ 2 নেক্সটজনৰ কিমান হ'ব গেপটো কিমান 3 years নেক্সটজনৰ কিমান হ'ব 5 তাৰপিছৰজনৰ কিমান হ'ব 8 তাৰপিছৰজনৰ কিমান হ'ব 11 এনেকৈ যাবনে ডিফাৰেঞ্চটো তেওঁলোকৰ কিমান হয় 3 years ইণ্টাৰভেলছ অফ 3 years তো আমি য়াংগেষ্টজনৰ বয়স নাজানো উলিয়াব লাগে ছাপ'জ তেওঁতকৈ যোনজন নেক্সট তেওঁৰ জাষ্ট ওপৰত আছে তেওঁৰ বয়স কিমান হ'ব X+3 হয় 3 বছৰ বেছি তাৰ ওপৰজনৰ কিমান হ'ব X+3 +3 X+6 তাৰপিছৰজনৰ X+3 +3 X+9 তাৰপিছৰজনৰ X+12 হ'ব নহ'ব য়াংগেষ্ট ইয়াৰ পৰা 3 বছৰ এড কৰিলে তেওঁ ওপৰজন পাম তাৰ পৰা 3 বছৰ এড কৰিলে নেক্সটজন তাৰ পৰা 2 বছৰ ওপৰত কৰিলে নেক্সটজন এনেকৈ একদম এল্ডেষ্টজনৰ কিমান X+12 আৰু এওঁলোকৰ গোটেইকেইজনৰ যদি বয়সটো আমি এড কৰোঁ কিমান পাম 50 ত' 5x + 69 99 18 18 12 কিমান 28 30 বুজি পালা চাগে এইটো দেখাব লাগে 3 3কৈ বাঢ়ি বাঢ়ি গৈ 3 3কৈ মানে 3 years 3 yearsকৈ বাঢ়ি বাঢ়ি গৈ আছে X+3 X+6 X+9 হৈছে হ'ল এইটো এইটো হৈছে যে নেক্সটটো জাষ্ট ইকুৱেশ্যন টাইপ বনাই দিলে হ'ল এইটো ডাউট থাকিব নালাগে এই প্ৰথম ষ্টেপটোৱে ভাবি পাবলৈ অকণমান আৰু Some of the present ages of Varun and Kapil. Varun suppose B, Kapil suppose K. Virat Kohli. Even 42 years. IPL suspend all. So মাথা বেয়া এবাৰ কিং কোহলি ফাৰ্ষ্ট IPL হোৱা মানে ট্ৰফি পোৱা চান্স আছিলে বুলি কৈছে Some 42 আৰু কৈছে after ratio of the ages after 5 years will be 15:11. So present যদি B আৰু K after 5 years মানে +5 মানে এইটো জাষ্ট প্ৰেজেণ্ট এজ বি আৰু কে লৈছোঁ প্ৰেজেণ্ট ৰেচিঅ' কিমান হ'ব V/K নাই ত' দুজন এড কৰিলে কিমান পায় 42 ৰেচিঅ' আফটাৰ 5 years মানে +5 কিমান হ'ব এইটো 15:11 এইটো চল্ভ কৰি দিয়া 11B + 55 = 15 K + 5 5 25 5 to 75 so 11B - 15K = 20 ইয়াৰ পৰা এইটো এইবোৰ ইকুৱেশ্যন চল্ভ কৰিব জানানে এইটো B + K যদি 42 হয় তো বিটো আমি ধৰিব পাৰোঁ কি হয় K 42 - K
তো v জেগাত লিখি দিয়া আল্টিমেটলি আমাক কাৰ লাগে কাপিলৰ লাগে 42 মাইনাছ k মাইনাছ 15k এইবোৰ মই নাই লিখা দেই ছাইডত এইটো ইকুৱেশ্যন 1 ফ্ৰম 1 এইবোৰ নাই লিখা আৰু স্কুলত এনেকৈ দেখাইছিলে লিখি দিব লাগে ফ্ৰম 1 11 42 42 10 কিমান হয় 420 11 হ'লে 420 প্লাছ 11 433 432 no 431 হয় না 42 into 10 420 oh sorry তাৰ 42 হেড কৰিব লাগিব 462 কিমান 7 টাইম যাব এইটো কৰা নিজে 17 ল'ব প্ৰেজেণ্ট এজ আমি ধৰিছোঁ বৰুণৰ ভি কাপিলৰ কে প্ৰেজেণ্ট এজেছৰ কাম কিমান হয় 42 ইয়াৰ পৰা আমি এনেকৈ চল্ভ কৰি জাষ্ট এটা ধৰি ল'লোঁ এনেকৈ নেক্সট কৈছে ৰেচিঅ' অফ এজেছ আফটাৰ 5 years চ' প্লাছ 5 দুইজনৰ ক্ষেত্ৰত কৈছে নট অনলি ফৰ ওৱান ৰেচিঅ' অফ দেৰ এজেছ আফটাৰ 5 years চ' দুইফালে আমি ইন বথ নিউমেৰেটৰ এণ্ড ডিনমিনেটৰ উই হেভ টু এড দিছ 5 কিমান হৈ যাব 15:11 চ' চল্ভ কৰি এইটো জাষ্ট ইয়াত পুট কৰি দিলা কি ওলাই গ'ল হৈছে এইটো যদি হৈছে নেক্সট আৰু এটা মই নেক্সট কুৱেশ্যনটো মই তোমালোকক মোৰ ইনভেনশ্যন দেখাম এইবোৰ কিবা মানে ফৰ্মুলা চৰ্মুলা থাকিব পাৰে কিন্তু মোৰ কনচেপ্ট বেচিছত কিবা এটা ইনভেণ্ট কৰি থৈছোঁ দেখাম সেনেকুৱা কুৱেশ্যন ইউ পি এছ চিটো আহি গৈছে এইকেইটা হ'ল নাই কোৱাচোন বহুত দি কুৱেশ্যন কিছুমান আগৰটো যোনটো আছে ফ'ৰ পালোঁ এইটো এটা কুৱেশ্যনত কিবা ডাউট আছে নেকি আছোনে ডিছকানেক্ট হ'লোঁ হিমাশ্ৰী মই এইটো লগাই থৈছোঁ মই শুনা নাপাওঁ ইউ হেভ টু টাইপ ইন দ্য চেট বক্স যদি কিবা কৈছা তোমাৰ ঠিক আছে অঁ ডিছকানেক্ট নাই হোৱা যদি কিবা কৈছা তোমাৰ মাইকটো অন আছে কিবা ক'লেও মই শুনা নাপাওঁ আশাটো গম পাইছোঁ মাইকটো অন আছিলে মই যে কিবা ক'ব বিচাৰিছা নেকি সেইকাৰণে মই এইটো লাগি থাকিলে ইয়াত চাউণ্ড নাহে চাউণ্ডটো নাহিলে ভাল হয় ন ইয়াতে চেট বক্সত সৰু সৰু কৰি দিছে চেট বক্সত টাইপ কৰিলে বাকী ক্লাছতো মাইক টাইক অন কৰি পুৰা ক্লাছ কৰা মাইকটো অফ কৰি মন যায় কৈ থাকা মোকে ভাল হৈছে হৈ গ'ল ডাউট নাই মাইকটো অফ কৰি নাই আছে বুলি নাই কোৱাৰ কাৰণে মই নাই বুলি এজিউম কৰিছোঁ আকৌ বেলেগকৈ আৰু এইটো খালি মই হেৰি কৰাৰ পিছত নক'বা যে ছাৰ বুজি নাপালোঁ কিয় বুজি নাপাবা লিখাচোন নেক্সট কুৱেশ্যন এইটো কৰিব পাৰিলে মোৰ মনটো বহুত প্ৰফুল্লিত হৈ যাব লিখা এ ফাদাৰ said to his son উইদিন কোটেশ্যন লিখা এনেকৈ এইটো মানে ডাইলগটো মানে যেনেকৈ আমাৰ দেউতাহঁতে ডাইলগ দিয়ে ন তোৰ বয়সত আমি আমুক তামুক এ ফাদাৰ said to his son উইদিন কোটেশ্যন লিখা I was as old as you are I was as old as you are এইটো দেউতাকে কৈ আছে হা নিজৰ চান পুতেকক I was as old as you are at the present I was as old as you are at the present at the time of your birth at the time of your birth full stop if the father's age is
এইটো কোটেশন ক্লিয়াৰ কৰি দিয়া I was এইটো ডায়লগ আছিলে I was as old as you are at the present at the time of your birth দেই এইটো ক্লোজ ইনভাৰ্টেড কমা লিখা if the father's age is 38 years now 38 if the father's age is 38 years now if the father's age is 38 years now 38 years now comma what was the son's age 5 years back what was the son's age 5 years back what was the son's age 5 years back try question if the father's age is 38 years now what was the son's age 5 years back same question আহি গৈছে UPSC just এটা হেৰি দিছিলে কিবা x বা কিবা নাম দিছে কোনটো ইয়াত আছিলে পাহৰিলো মই 2021 22 কিবা আছিলে তাত জাস্ট এনেকৈ কৈছে ইয়াত কৈছে I was as old as you are at the present তাতে I was twice as old as you are এনেকৈ আছিলে twice কৈ দিছিলে জাস্ট মই ডিফাৰেঞ্চটো বুজাই দিম বাকী ছেম আছিলে কুৱেশ্যন এনেকুৱা কুৱেশ্যন দিলে ভাল লাগিব I was as old as you are at the present at the time of your birth if the father's age is 38 years now what was son's age 5 years back আহিছে ৰেছপন্স 14 আৰে গুড বঢ়িয়া তুমি কেনেকৈ ক'লা নাজানো খালি মই মোৰ ইনভেণ্টেড প্ৰচেছটো মই দেখামেই যাতে বাকীবোৰো হৈ যায় তুমি 38 মাইনাছ x ইকুৱেল টু x এনে কিবা লিখিবনে বেংক জিন্দাবাদ বেংক মানে বেংকত আহিছিলে নেকি কুৱেশ্যন এক্সাম তোমাৰ এপ্টিটিউড ভাল যদি ইউ কেন ট্ৰাই ফৰ কেট অলছ' নৱেম্বৰ কেট হয় ন মই এবাৰে দিলোঁ তাৰপিছত বয়স গুচি যোৱাৰ নিচিনা লাগিলে ইমান সৰু চৰি MBA কৰিলা নহয় পাহৰিছোঁ নালাগে কেটাৰ মোৰ ৰিজনিঙত লাগিছিলে 90 কিমান পাৰ্চেণ্টাইল লাগিছিলে এপ্টিটিউডৰ ঠিকে আছিলে ইংলিছো এতিয়া মনত আছে অকল 20 নম্বৰ পাইছোঁ ইংলিছ নহয়তো ৰিডিং কম্প্ৰিহেনশ্যন পঢ়ি থাকিবলৈ এলাহ লাগে মই ইমান ডাঙৰ পেৰেগ্ৰাফ মোৰ ৰিডিং হেবিট একেবাৰে নাই টেক্সটত পাইছিলোঁ নগলা নেকি এই ৰিডিং আমাৰ জেনেৰেলি কিয় ছায়েন্সত 3-4টা লাইনে কুৱেশ্যন থাকে বা আমাৰ গোটেই কনচেপ্টটো ডায়েগ্ৰাম থাকে এনেকুৱা টাইপ ত' পঢ়ি থাকিব নালাগে ইমান দীঘল ত' এনেকুৱা হেবিট থাকিলে ৰিডিং হেবিটটো নাইকিয়া হৈ থাকিলে এই চিভিল ছাৰ্ভিচ প্ৰিপেৰেশ্যনটো ষ্টাৰ্ট কৰোঁতেহে এইটো অলপ আকৌ আহিছে ৰিডিং আৰু এতিয়া ইণ্টাৰভিউত মাৰিলোঁ আৰু কি গ্ৰেড বি আছিল নেকি ভাল জব যদি কোনোবাই ট্ৰাই কৰিব বিচাৰে RBI গ্ৰেড বি কোন কিপ ট্ৰাইং APSCত কিমান পাবা নমহা মেইন পইচা এইবোৰতে আছে কি হৈছে নাই হোৱা
পাৱাৰ দুদিনত ডিমোটিভেট কৰা নাই কাক দেখাব পাৰোঁ কোৱাচোন আমাৰ নিচিনা মানুহক দেখাব পাৰিবা আৰু আম আদমিক কিন্তু এইবোৰ আৰু গভৰ্ণমেণ্টৰ পৰা ইউনিফৰ্ম নাই নাই ভাল তেনেকৈ যদি ভাবিছা গুড পাৱাৰ বুলি নাভাবিবা ইউনিফৰ্ম বা গ্ল'ৰী বা ৰেছপনচিবিলিটি হয় নাই সেইখিনি কৰিব পালে ভাল লাগিব এজ এন APS অফিচাৰ যদি ইউ আৰ এবল টু মেইনটেইন দ্য ল এণ্ড অৰ্ডাৰ মানুহখিনিক যদি তুমি পিচ সুৰক্ষিত ছিকিউৰ্ড ফিল কৰাব পাৰিছা দেন ইউ উইল ফিল গুড তেনেকৈ হ'লে বেছি ভাল পাৱাৰ নেকি আৰু আজি আছে কালি নাই কি কৈছিলোঁ ফাৰ্দাৰ ছেড টু হিজ ছান এইটো মই এনেকৈ জাষ্ট বুজাবৰ কাৰণে নহ'লে ষ্টুডেণ্টক বুজাবলৈ বহুত দিগদাৰ এটা টাইম অফ বাৰ্থ অফ দ্য চাইল্ড জাষ্ট দুটা কলম বনাই ল'ম এনেকৈ চাইল্ডজন ভালকৈ শুনি যাবা হা প্ৰত্যেকজন ছান চাইল্ড নহয় ছান বুলি দিওঁ ছানজন যেতিয়া জন্ম হৈছিলে বয়স কিমান আছিলে ছানৰ তোমালোক যেতিয়া জন্ম হৈছিলে বয়স কিমান আছিলে 0 0 আছিলে হয় নাই মই যে আজি জন্ম হৈছোঁ আজি মোৰ বয়স কিমান বুলি ক'ম মই 0 বুলি ক'ম দেউতাকৰ বয়স কিমান আছিলে নাজানো আজি মোৰ বয়স ছাপ'জ এইটো চোৱা এইটো ছানৰ কাৰণে কৰি আছোঁ এইটো ছানৰ এইটো ফাদাৰৰ এইটো লিখিছোঁ এইফালে হৰাইজণ্টেলি এট দ্য টাইম অফ বাৰ্থ অফ দ্য চাইল্ড ছানজন যেতিয়া জন্ম হৈছিলে অ'কে দিছ ইজ দ্য প্ৰেজেণ্ট এজেছ অফ বোথ ছান এণ্ড ফাদাৰ ছান যেতিয়া জন্ম হৈছিলে ছানৰ এজ কিমান আছিলে 0 দেউতাকৰ এজ কিমান আছিলে চৰি প্ৰেজেণ্ট এজ কিমান গম নাপাওঁ ছাপ'জ মই ধৰিছোঁ আজিৰ দিনত ছানজনৰ এজ কিমান ছাপ'জ 21 ফৰ এক্সাম্পল ঠিক আছে ত' দেউতাকে কথাটো কি কৈছিলে আই ৱাজ এজ অল্ড এজ ইউ আৰ এট দি প্ৰেজেণ্ট এট দ্য টাইম অফ ইয়ৰ বাৰ্থ অসমীয়া যে ট্ৰান্সলেট কৰোঁ আজি তোমাৰ যিমান বয়স তোমাৰ বুলিতো নকয় যে এইটো দম দিয়া নিচিনা লাগিছে তোৰ আজি যিমান বয়স মোৰ সিমান বয়স কেতিয়া আছিলে যেতিয়া তই জন্ম হৈছিলি তেতিয়াই আছিলে মুখে মুখে চাগে উত্তৰ দি আছে তই যেতিয়া জন্ম হৈছিলি সেইটো টাইমতে মোৰ আজি তোৰ আজি বয়সটো মোৰ সেইটো টাইমতে আছিলে তাৰমানে আজি যদি ছানজনৰ 21 years ছান জন্মৰ টাইমত দেউতাকৰ এজ কিমান আছিলে 21 আছিলে ঠিক আছে আৰু বৰ্তমান দেউতাকৰ এজ কিমান 38 এইটো মই কৈছোঁ যদি আমি ধৰোঁ যে 21 years বুজি পালানে বৰ্তমান কিমান হয় এজ 38 এতিয়া চোৱা এইটো আমাক প্ৰেজেণ্ট এজ ছানৰ দিয়া নাই আমি ধৰিছোঁ X ত' প্ৰেজেণ্টলি যদি ছানৰ এজ X হয় তাৰমানে ছান জন্ম হোৱাৰ টাইমত দেউতাকৰ এজ কিমান আছিলে X আছিলে মানে এট দ্য টাইম অফ ইয়ৰ বাৰ্থ আই ৱাজ এজ অল্ড এজ ইউ আৰ এট দি প্ৰেজেণ্ট আজিৰ দিনত ছানৰ যিমান এজ ছান জন্ম হওঁতে দেউতাকৰ এজ কিমান আছিলে X আৰু আজিৰ দিনত দেউতাকৰ এজ কিমান 38 years বুজি পাইছানে এতিয়া চোৱা আমি 0ৰ পৰা X হ'লে কিমান বছৰ আহিলোঁ ইয়াত ছাপ'জ 21 যেতিয়া আছিলে জন্ম টাইমত 0 আছিলে আজিৰ দিনত বয়স ছানৰ 21 তাৰমানে কিমান ইয়েৰ্ছ আহিলোঁ 21 years আহিলে নাই হা আজি যদি মোৰ বয়স 30 মোৰ জন্ম হোৱা টাইমত যদি বয়স আছিলে 0 তাৰমানে মই কিমান বছৰ আহিলোঁ 30 বছৰ আহিলোঁ ইয়াতে যদি ছানৰ এজ 0 আছিলে বৰ্তমান যদি 21 তাৰমানে 21 years আহিলে বা বৰ্তমান যদি ছানৰ এজ X তাৰমানে কিমান বছৰ আহিলে X বছৰ কমপ্লিট কৰিলে হয়নে এতিয়া এই যে X বছৰ কমপ্লিট কৰিলে ছান যেতিয়া X বছৰ আহিলে দেউতাকো কিমান বছৰ আহিলে দেউতাকৰো বয়স হৈ যাব দেউতাকৰ চেম কিমান বছৰ আহিলে X বছৰ আহিলে মই যদি 2000 চনত জন্ম হৈছোঁ 2025 চনলৈকে মোৰ বয়স কিমান হ'ল 25 বছৰ মোৰ দেউতাৰ ছাপ'জ 2000 চনত বয়স আছিলে 30 বছৰ দেউতাও কিমান বছৰ আহিলে 25লৈকে 25 বছৰ আহিলে নাই 25 years he has also traveled চ' X years যদি ছান আহিলে তাৰমানে সেই টাইমৰ পৰা ছানৰ জন্মৰ পৰা আজিৰ দিনলৈকে দেউতাকো কিমান বছৰ আহিলে X years ত' অৰিজিনেলি ছানৰ জন্মৰ টাইমত দেউতাকৰ এজ আছিলে X আৰু X years আহি বৰ্তমান কিমানত ৰ'লহি 38 yearsত ৰ'ল তাৰমানে X কিমান হয়
19 বৰ্তমান সানৰ বয়স কিমান 19 বুজি পালানে তাৰমানে আৰু আমাক কৈছে 5 বছৰ আগতে 5 বছৰ আগত তাৰমানে কিমান আছিলে 19 - 5 14 বুজি পালানে আকৌ ৰিপিট কৰিম কোৱাচোন এইটো চালে গম পাবা এইটো জাষ্ট এক্স জেগাত তোমালোকে 10 15 20 কিবা কিবি এজিউম কৰি লোৱা আইডিয়াটো পাই যাবা সানৰ জন্মৰ টাইমত সানৰ এজ 0 আছিলে বৰ্তমান সানৰ এজ আমি ল'লোঁ x তাৰমানে x কে ট্ৰেভেল কৰিলে সানৰ জন্মৰ টাইমত এইখিনি মন কৰিবা লাগে এইটো আমি দেউতাকৰ জন্মৰ টাইমত লিখা নাই কিন্তু সানৰ জন্মৰ টাইমত এটা টাইম অফ দ্য বাৰ্থ অফ দ্য সান দেউতাকৰ এইটো x আছে বিকজ বৰ্তমান সানৰ এজ x সান যদি x এজ আহিলে আজিৰ দিনলৈকে দেউতাকো x এজ আহিলে অলৰেডি x আছিলে আৰু x এজ আহি কিমান হ'ল বৰ্তমান 38 x plus x is 38 x is 19 বুজি পাইছানে এই UPSC এই কোৱেশ্চনটোকে কি কৰি দিছিলে এইটো এনেকৈ পেলাই I was twice as old as you are at the present তাৰমানে এইটো কি হৈ গ'ল 2x হৈ গৈছিল সান যদি x এজ আহিলে দেউতাকৰ অলৰেডি 2x আছিলে সানৰ জন্ম টাইমত দেউতাকৰ x এজ আহিলে এইটো 3x ইকুৱেল টু সামথিং হৈ গ'ল জাষ্ট এই মাইনৰ চেঞ্জটো দি দিছিলে UPSC বুজি পালানে কিবা ডাউট আছে কোৱাচোন কাৰোবাৰ কিবা ডাউট এইটো যদি এণ্ড কৰি দিম আজি আছো নাই মই ডিছকানেক্ট মাজে মাজে চেক কৰি থাকিব লাগে নে ডিছকানেক্ট কৰোঁ নেকি ক্লিয়াৰ হৈছে নাই কোৱাচোন ডাউট আছে যে আকৌ এবাৰ কৈ দিম যে মোক এইটো এনেকুৱা কুৱেশ্যনবোৰ অলপ ইম্পৰ্টেণ্ট যেন লাগে মোক ক্লিয়াৰ হৈছেনে ৰিপিট সান যেতিয়া জন্ম হৈছিলে সানৰ বয়স আছিলে 0 তুমি যেতিয়া জন্ম হৈছা তোমাৰ বয়স আছিলে 0 বৰ্তমান আমি ধৰিলোঁ সানৰ এজ x বৰ্তমান যদি তোমাৰ বয়স 20 বছৰ তাৰমানে 0ৰ পৰা 20লৈ 20 বছৰ হ'বলৈ তুমি 20 বছৰ আহিলা তেনেকৈ 0ৰ পৰা xলৈ আহিবলৈ তুমি কিমান বছৰ আহিলা x বছৰ আহিলা বৰ্তমান তোমাৰ যিমান বয়স তোমাৰ দেউতাৰ বয়স কিমান আছিলে কেতিয়া যেতিয়া তুমি জন্ম হৈছিলা এট দ্য টাইম অফ বাৰ্থ অফ দ্য সান তুমি জন্ম হওঁতেই দেউতাৰ বয়স কিমান আছিলে বৰ্তমান যিমান তোমাৰ বয়স তোমাৰ যদি বৰ্তমান x বছৰ তোমাৰ দেউতাৰ তেতিয়া কিমান আছিলে x বছৰ আছিলে গতিকে এতিয়া চোৱা তুমি যদি x years আহিলা তোমাৰ দেউতাৰ তাৰমানে কিমান বছৰ আহিলে x years 2000 চনত যদি তোমাৰ জন্ম 2025 চনত তাৰমানে তোমাৰ 25 বছৰ হ'ল 2000 চনত যদি তোমাৰ দেউতাৰ বয়স 25 বছৰ আছিলে দেউতাৰো 2025 চনলৈকে 25 বছৰ আহিলে দেউতাৰ বয়স বৰ্তমান কিমান হৈ গ'ল 50 বছৰ হৈ গ'ল তেনেকৈ বৰ্তমান যদি সানৰ বয়স x সান জন্মৰ টাইমত দেউতাকৰ বয়স আছিলে x সান যেনেকৈ 1 বছৰ আহিলে আজিৰ দিনলৈকে জন্মৰ পৰা সানৰ জন্মৰ পৰা আজিৰ দিনলৈকে দেউতাকো কিমান বছৰ আহিলে x years x অলৰেডি আছিলে আৰু x years আহি টোটেল এতিয়া বৰ্তমান কিমান বছৰত ভৰি দিলেহি 38 yearsত গতিকে তাৰ পৰা আমি পালোঁ x19 তাৰমানে প্ৰেজেণ্ট এজ অফ সান ইজ 19 আৰু 5 বছৰ আগতে কিমান আছিলে 19 - 5 14 হৈছে হৈ গ'ল বাকী হৈছেনে প্ৰণৱ আৰু কোন এইটো কোনোবাই দিলে বিশ্বত তনবীৰ হ'ল প্ৰণৱ আছিলে আৰু কোন আছে প্ৰণৱ ক্লিয়াৰ অ'কে থেংক ইউ এনি টাইম হৈছে আজিৰ কাৰণে তো অলমষ্ট 3টা টপিক কভাৰ হৈ গ'ল ৰেচিঅ' প্ৰপৰ্শ্যন ইউজ এভাৰেজ আৰু এইটো প্ৰব্লেম বেছড অন এজ নেক্সট ক্লাছত স্পীড টাইম ডিষ্টেঞ্চৰ গোটেইকেইটা পাৰ্ট পাৰিলে কভাৰ কৰি দিম আৰু জেনেৰেল কিছুমান এনেই নৰ্মেল কুৱেশ্যন আছে স্পীড টাইম ডিষ্টেঞ্চ ৰিলেটেড কিছুমান আছে চাৰ্কুলাৰ মোশ্যন ৰিলেটেড কিছুমান আছে এভাৰেজ স্পীড ৰিলেটেড সেইখিনি হৈ গ'ল ট্ৰেইনৰ প্ৰব্লেমছৰ 3টা পাৰ্ট আছে ট্ৰেইনছ পাছিং এ প'ল ষ্টেণ্ডিং কিবা অবজেক্ট যাৰ লেংথ নাই প্লেটফৰ্মৰ ব্ৰিজ যাৰ লেংথ আছে দুখন মুভিং বডি ৰিলেটিভ স্পীড উলিয়াব লাগিব আৰু ব'থ চেঞ্জ ষ্ট্ৰীম এতিয়া দিনত পাৰিনে নোৱাৰি থেংক ইউ ছ' মাছ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব ব'থ ষ্ট্ৰীম একেবাৰে ষ্টাৰ্ট কৰিম কি বুলি কয় স্পীড টাইম ডিষ্টেঞ্চ সেইখিনিৰ পৰা অ'কে চ' গুড নাইট শুভৰাত্ৰি
অ'কে বাই বাই টেক কেয়াৰ জয় হিন্দ